বছৰৰ শুভেচ্ছা জনাইছোঁ আৰু মই আশা কৰিছোঁ যে অহা বছৰটো আমাৰ জাতিটোৰ বাবে এটা নতুন বছৰ হওক সমৃদ্ধিৰ বছৰ হওক আৰু এখন সকলো ফিল ফালৰ পৰা শক্তিশালী দেশ আৰু অসমত আমি যাতে বাস কৰিব পাৰোঁ আমি যাতে এখন নতুন অসম দেখা পাওঁ মই আজিৰ গোটেই আমি আলাপ আলোচনা বুলি কৈছোঁ বেচিকেলি মই আপোনালোকৰ প্ৰশ্নখিনিৰে যি থাকে উত্তৰ দিব চেষ্টা কৰিম খালী তাৰ আগতে মই অকণমান দুই হাজাৰ একৈছ বৰ্ষৰ কেইটামান উল্লেখযোগ্য ঘটনা মনত পেলাব খুজিছোঁ দুই হাজাৰ একৈছ চনত দ্বিতীয়বাৰৰ বাবে বিজেপি আৰু মিত্ৰজোঁটৰ চৰকাৰ এখন অসমত গঠন হয় আপোনালোকে যদি অকণমান ডেফটত গৈ চাব চাই বা ইট ইজ এ মিয়াৰ ষ্টেটিষ্টিকেল ডাটা প্ৰথমবাৰৰ বাবে নন কংগ্ৰেছ গৰ্ণমেণ্ট এখন ৰিপিট হৈছিলে আগতে দুবাৰ এ জি পিৰ চৰকাৰ হৈছে বাট নট ইন কণ্টিনিউটি প্ৰথম বিজেপিৰ চৰকাৰখন বা আমাৰ মিত্ৰজোঁটৰ চৰকাৰখন শাসনলৈ আহিছে যাক আমি ক'ব পাৰোঁ মেইনটেইনিং ইটছ কণ্টিনিউটি দহ বছৰ একেৰাহে শাসন মই ভাবোঁ যে দুই হাজাৰ একৈছ বৰ্ষৰ সেয়া এক উল্লেখযোগ্য ঘটনা আছিল আৰু দুই হাজাৰ একৈছ বৰ্ষৰ অসমৰ বাবে আৰু এটা অত্যন্ত গৌৰৱৰ কথা আছিলে যে বহুদিনৰ মূৰত কেন্দ্ৰীয় মন্ত্ৰীসভাত আমি এগৰাকী কেবিনেট মন্ত্ৰী লাভ কৰিছিলোঁ উত্তৰ পূৰ্বৰ ৰিপ্ৰেজেণ্টেশ্যন বহুতখিনি বাঢ়িছিলে উত্তৰ পূৰ্বৰ পৰাই দুজনকৈ কেন্দ্ৰীয় মন্ত্ৰীসভাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু কিৰেণ ৰিজিজু আৰু অসমৰ প্ৰেক্ষাপটত বহুদিনৰ মূৰত আমাৰ কেবিনেটলৈ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নিযুক্তি মই ভাবোঁ যে যোৱা বছৰৰ ৰাজনৈতিক ক্ষেত্ৰখনৰ এই দুটা আমাৰ বাবে অত্যন্ত গৌৰৱৰ ঘটনা আছিলে যোৱা বছৰ আমাৰ ডক্টৰ বিনয় কুমাৰ শইকীয়াই শান্তিস্বৰূপ ভাটনগৰ বঁটা পাইছিলে যোৱা বছৰটোত লভলীনা বৰগোহাঁইয়ে অলিম্পিকত ব্ৰঞ্জৰ পদক অৰ্জন কৰি জাতিটোক এক নতুন পৰ্যায়লৈকে লৈ গৈছিলে কবি নীলমণি ফুকনলৈ দেশৰ সৰ্বোচ্চ সাহিত্যিক সন্মান জ্ঞানপীঠ বঁটা আগবঢ়োৱা হৈছিলে অনুৰাধা শৰ্মা পূজা পূজাৰী আৰু ডক্টৰ দেৱকান্ত ৰামচিয়াৰী আৰু ছবিলাল উপাধ্যায় ডাঙৰীয়াই সাহিত্য একাডেমী বঁটা পাবলৈ সক্ষম হৈছিলে সাহিত্য একাডেমীৰ শিশু সাহিত্য পুৰস্কাৰ মৃণালচন্দ্ৰ কলিতা আৰু ৰত্নেশ্বৰ নাৰ্জাৰী ডাঙৰীয়াই পাবলৈ সক্ষম হৈছিলে সাহিত্য একাডেমী যুৱ পুৰস্কাৰ অভিজিত বৰা আৰু গৌতম দৈমাৰীয়ে পাবলৈ সক্ষম হৈছিলে সাহিত্য একাডেমী অনুবাদ বঁটা দিগন্ত বিশ্ব শৰ্মা আৰু কামেশ্বৰ ব্ৰহ্মই পাবলৈ সক্ষম হৈছিলে মই ভাবোঁ যে বিজ্ঞান আৰু ক্ৰীড়া আৰু সাহিত্যিক জগতখনত দুহেজাৰ একৈছ চনটো আমাৰ বাবে এটা অন্যতম উজ্জ্বলতম বৰ্ষ আছিলে ভাৰত চৰকাৰৰ সৰ্বোচ্চ সন্মান যাক আমি পদ্ম বঁটা বুলি কওঁ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই পদ্মভূষণ বঁটা পাবলৈ সক্ষম হৈছিলে বিজয়া চক্ৰৱৰ্তী ডাঙৰীয়াই পদ্মশ্ৰী বিৰুবালা ৰাভা পদ্মশ্ৰী লখিমী বৰুৱা পদ্মশ্ৰী গোপীৰাম বৰবায়ন বুঢ়াভকত পদ্মশ্ৰী মংগল সিং হাজোৱাৰী পদ্মশ্ৰী দুলাল মানকী পদ্মশ্ৰী ইমৰান চাহ পদ্মশ্ৰী আৰু ৰোমান শৰ্মা পদ্মশ্ৰী মই ভাবোঁ ইমানকেইজন লোকে একেলগে পদ্ম বঁটা লাভ কৰি আমাৰ জাতিটোৰ বাবে এটা নতুন গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছিল দুই হাজাৰ একৈছ বৰ্ষতো আমাৰ বাবে যেনেকৈ অত্যন্ত গৌৰৱৰ আছিল ঠিক তেনেদৰে আমাৰ বাবে বেদনাৰেও পৰিপূৰ্ণ হৈ আছিল ক'ভিডৰ কাৰণে দুই হাজাৰ একৈছ চনত আমি বহু লোকক হেৰুৱাইছিলোঁ আৰু কভিডৰ দ্বিতীয় যিটো ঢৌ সেই দ্বিতীয় ঢৌত আমাৰ বহু চিনাকী মানুহ আমাৰ মাজৰ পৰা আঁতৰি গৈছিলে মই তেখেতসকলকো আজিৰ দিনটোত অত্যন্ত কৃতজ্ঞতাৰে সৈতে মনত পেলাইছোঁ সাহিত্যচাৰ্য ডক্টৰ ৰমেশ পাঠক গায়ক কুল বৰুৱা সংগীতজ্ঞ প্ৰভাত শৰ্মা অসম আন্দোলনৰ এগৰাকী নায়ক হিৰণ্য কুমাৰ ভট্টাচাৰ্যী প্ৰাক্তন মন্ত্ৰী ডক্টৰ ভূমিধৰ বৰ্মন আমাৰ সকলোৰে মৰমৰ ভিতালী দাস ডক্টৰ মুক্তিপ্ৰসাদ গগৈ বিশিষ্ট সাহিত্যিক হোমেন বৰগোহাঁই কথাছবি নিৰ্মাতা দাৰা আহমেদ শিক্ষাবিদ নিৰু হাজৰিকা অনিমা গোহ বাইদেউ অধিবক্তা নীলয় দত্ত কবি সনন্ত তাঁতীৰ আদিৰ মৃত্যুৱে আমাৰ জাতিটোলৈকে এটা মচিব নোৱাৰা নোৱাৰা শোকৰ চাপ পেলাই থৈ গ'ল মই তেখেতসকলকো আজিৰ দিনটোত শ্ৰদ্ধাৰে সৈতে সোঁৱৰিছোঁ যোৱাকালি একত্ৰিছ ডিচেম্বৰ আছিল মই অসমৰ ৰাইজক ধন্যবাদ দিব খোজোঁ যে যোৱাকালি নিশা মই এতিয়ালৈকে পোৱা খবৰ মতে এটাও পথ দুৰ্ঘটনা হোৱা নাই স্বাস্থ্যমন্ত্ৰী হৈ থকাৰ কাৰণে মোৰ মনত আছে যে আজি প্ৰায় দহ বাৰ বছৰ মই সদায় ৰাতি মেডিকেলত থাকিব লাগে কাৰণ একত্ৰিছ তাৰিখে যিটো যিজন ব্যক্তিৰ এক্সিডেণ্ট হয় তেওঁক যিটো ক্ৰাউডে লৈ আহে তেওঁলোকো সাধাৰণতে সুৰাশক্ত থকা বুলিয়ে ক'ব পাৰি আৰু তাৰ ফলত ডক্টৰসকলৰ লগত মাৰপিট হস্পিটেলত এটা বিভৎস পৰিৱেশ এইবোৰ আমাৰ এটা নিত্য নৈমিত্তিক ঘটনা আছিল যোৱাকালি অসম আৰক্ষী আৰু পৰিবহণ বিভাগৰ তৎপৰতাত এতিয়ালৈকে আমি এটাও দুৰ্ঘটনাৰ খবৰ পোৱা নাই কোনোবা ৰাজ্যত কাৰফিউ দিয়াৰ কাৰণে হয়তো এক্সিডেণ্ট কম হৈছে আমাৰ কাৰ্ফিউ নিদিয়াৰ পিছতো সহজ সৰল জীৱন থকাৰ পিছতো আমি এক্সিডেণ্ট দেখা নাই যোৱাকালি মই ৰাতি দুটা তিনিটালৈকে ৰাস্তাত আছিলোঁ ফাৰ্ষ্ট টাইম মই দেখিছোঁ যে বয়সস্থ মানুহসকল ৰাস্তাত ওলাই আহিছে ছাডেনলি আফটাৰ টুৱেলভ অ' ক্লক যেতিয়া কোনো এক্সিডেণ্ট নাই যিটো মটৰ চাইকেলৰ হো হোঁ মাৰি যিটো এটা গুচি যায় সেইবিলাক নোহোৱাৰ কাৰণে কালি ৰাতি মই দুটা তিনিটা বজাত বহুত ফেমিলিয়ে আৰু ছিনিয়ৰ চিটিজেণ্টেও গাড়ী লৈ গুৱাহাটীত ওলাই অহা দেখিছোঁ অদ্ভুত গাড়ী আছিলে গাড়ীৰ কোনো কম নাছিলে গাড়ী বহুত আছিলে কিন্তু গাড়ীৰ কেৰেক্টাৰটো বদলি আছিলে ফেমিলি আছিলে বাচ্ছা আছিলে আৰু যোৱাকালিৰ যিটো দৃশ্য ৰাতি যিসকলে দেখা পাইছে মোৰ লগত বহুত সাংবাদিক বন্ধুসকলে দেখা পাইছে তেওঁলোকে হয়তো নিজে অকণমান অনুভৱ কৰিব পাৰিছে মই অকণমান যোৱা আঠ মাহৰ তিনি চাৰিটা শব্দৰে বহুত বেছি মই ক'ব খোজা নাই কেইটামান সাধাৰণ কথা আপোনালোকক যাতে আমাৰ এটা প্ৰেক্ষাপট হয় এটা বেকগ্ৰাউণ্ড এটা হয় সেইকাৰণে মই ক'ব খুজিছোঁ যে যোৱা বছৰটো আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ পিছত আমি এতিয়ালৈকে পোৱা ইণ্ডিকেশ্যন মতে লাষ্ট ইয়াৰ শ্ব'য়ে ভেৰি ফাষ্ট ইকনমিক ডেভেলপমেণ্ট অসমৰ জি ডি পি মই ভাবোঁ যে উই আৰ অ'ন ৱে টু ফ'ৰ লেক্স কৰো নাও আমি যোৱা এবছৰ বা আঠ মাহত দ্য জি ডি পি ফৰ্মেশ্যন ৱাজ ভেৰী গুড ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন আপোনালোকে জানে যে দুই হাজাৰ একৈছ চনত অলম'ষ্ট ট্ৰাইবেল ইনচাৰ্জেঞ্চি ইজ উই কেন চে ডেট ইট ইজ নাও অ'ভাৰ ডিমা হাছাৰ পৰা কাৰ্বি আংলঙৰ পৰা বড়োভূমিলৈ যিটো জনজাতীয় এটা সশস্ত্ৰ সংগ্ৰাম আছিলে সেই সশস্ত্ৰ সংগ্ৰামখনৰ জৱনিকা পৰা বুলি ক'লেও ভুল কৰা নহ'ব এণ্ড ভাৰ্চুৱেলি বড়ো ৰাভা কাৰ্বি ডিমাছা যিমান সশস্ত্ৰ সংগঠন আছিলে এভৰিবডি হেজ কাম বেক টু মেইন ষ্ট্ৰীম আৰু যদি মই খুব এক লাইনত আগত যাওঁ ডেট ইৰা অফ ট্ৰাইবেল মিলিটেঞ্চি ইজ নাও অ'ভাৰ ইন আছাম সেইটো আমি ক্লিয়াৰলি ক'ব পাৰোঁ আৰু তাৰ কাৰণে মই ট্ৰাইবেল চিভিল ছ'চাইটি দে হেভ প্লেড এ ভেৰি পজিটিভ ৰ'ল আনলাইক আমি যিটো দেখা পাওঁ যে ট্ৰাইবেল চিভিল ছ'চাইটিটো আৰু তেওঁলোকৰ ছাত্ৰ সংগঠনসকলে বহুত কষ্ট কৰিছিলে যে আমাৰ সমাজৰ পৰা ইনচাৰ্জেঞ্চিটো যাব লাগে এণ্ড দে প্লেড দে বিগ ৰোল ইনষ্টেট অফ আই টেক ক্ৰেডিট আই ৱান টু গিভ বেক দ্য ক্ৰেডিট টু দ্য চিভিল ছ'চাইটি অফ ট্ৰাইবেল পিপল ডেট দে হেভ ডেমচেলভ ডিচাইডেড দেট নাও টাইম হেজ কাম টু ৱাইণ্ড আপ মিলিটেঞ্চি আৰু তেওঁলোকৰ নেতৃত্বতে এই কাম সমাধান হ'ল যোৱা বছৰটোত আমাৰ মই দায়িত্ব লোৱাৰ পিছত আমাৰ একত্ৰিছখন কেবিনেট বৈঠক হ'ল আৰু উই টুক এইট হাণ্ড্ৰেড ডিচিশ্যনছ থাৰ্টি ওৱান কেবিনেট মিটিং এণ্ড ইন থাৰ্টি ওৱান কেবিনেট মিটিং উই টুক এইট হাণ্ড্ৰেড ডিচিশ্যনছ আমি কেইটামান ক্ষেত্ৰত কাম কৰিছিলোঁ এটা আমাৰ আছিলে মেইন কথা যে মিনিমাম গভৰ্ণমেণ্ট মেক্সিমাম গভৰ্ণেঞ্চ অৰ্থাৎ মানুহে ৰেড টিপিজিমটো ফিল কৰিব নালাগে অথচ মানুহৰ কামো হৈ থাকিব লাগে আৰু সেই দুটা এংগলৰ পৰা আমি কেইটামান কাম হাতত লৈছিলোঁ মিছন বচুন্ধৰা আঠ লাখ আঠ হাজাৰ আবেদন আহিছিলে মাটি বাৰী আৰু আপোনালোকে জানে যে মাটিবাৰী আবেদন খুব কমপ্লেক্স কাজিয়া পেচাল বহুত ইছ্যুজ আছিলে চ'ফাৰ উই ৰিজলভ ওৱান লেকচ টুৱেণ্টি ফ'ৰ থাউজেণ্ড এপ্লিকেশ্যন অলৰেডি আৰু দহ মেৰ আগত আমি গোটেই কামবিলাক কৰি দিম যদি মিছন বসুন্ধৰা ছেকেণ্ড আনো তাৰপিছত আৰু অসমৰ মাটি বাৰী সংক্ৰান্তত কাম থকা মানুহ নাথাকিব এণ্ড আইড লাইক টু কমপ্লিমেণ্ট মাই চিফ ছেক্ৰেটেৰী এণ্ড হিজ এণ্টি আৰ টীম ফৰ লঞ্চিং মিছন বসুন্ধৰা এণ্ড ইট উইল ৰিমেইন এজ এ চাইনিং একজাম্পল অফ গভৰ্ণেঞ্চ ক'তো এনেকুৱা কৰিব কোনেও হাতত লোৱা নাই কাৰণ মাটি বাৰী কাম হ'লে মানুহে অলপ হাতটো কোচাই দিয়ে যে এইটো ঝামেলাৰ বিষয়টোত আমি নুসুমাওঁ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট হেজ ডান ভেৰি গুড জব ইন অভাৰ অল ট্ৰান্সপাৰেঞ্চি ব্ৰিঙিং ট্ৰান্সপাৰেঞ্চি আধাৰ বেছ লাৰ্ণিং লাৰ্ণাৰ লাইচেন্স ৰিনিউৱেল অফ ড্ৰাইভিং লাইচেঞ্চ ডুপ্লিকেট লাইভ লাইচেঞ্চ আপোনালোকে জানি ভাল পাব যে ট্ৰান্সপ'ৰ্ট ডিপাৰ্টমেণ্টৰ ইনিচিয়েটিভত থ্ৰী লেখচ ফিফটি থাউজেণ্ড পিপল হেজ চ'ফাৰ বিন বেনিফিটেড আঠ লাখ মানুহ যদি বচুন ধৰাৰ জৰিয়তে বেনিফিট পাইছে বা পোৱাৰ ৰাস্তাত আছে ট্ৰান্সপৰ্টত থ্ৰী লেখচ ফিফটি থাউজেণ্ড পিপুল হেজ অলৰেডি গেটছ বেনিফিট আইডাৰ ড্ৰাইভিং লাইচেঞ্চেই হওক লাৰ্ণাৰ লাইচেন্সেই হওক ৰিনিউৱেলে হওক আৰু নেক্সট লেভেলত আমি এই মাহৰ ভিতৰতে আৰু সাতটা ছাৰ্ভিচ আমি এৰি দিব খুজিছোঁ ফৰ ছিষ্টেমেটিকেলি যে মানুহে কম্পিউটাৰত আহিব কম্পিউটাৰতে লৈ যাব মানুহৰ দ্বিতীয় অফিচত আহিব নালাগে ট্ৰান্সফাৰ অফ ভেহিকল হাইপ অথিটিকেশ্যন ন' অবজেকশ্যন চাৰ্টিফিকেট চেঞ্জ অফ এড্ৰেছ ডুপ্লিকেট ৰেজিষ্ট্ৰেশ্যন ইণ্টাৰনেশ্যনেল ড্ৰাইভিং পাৰ্মিট অল দিছ উইল নাও হেপেন থ্ৰু কম্পিউটাৰ মানুহৰ হিউমেন তাত কোনো হাত নাথাকে ছ' ট্ৰাঞ্চপৰ্ট ডিপাৰ্টমেণ্ট বাই থাৰ্টি ফাৰ্ষ্ট মাৰ্চ উইল বিকাম ফুল্লী অট'মেটেড কোনো মানুহ ডি টি অফিচত যাব নালাগে উইল বিকাম ফুল্লী অট'মেটেড যে কোনো ক'তো যাব দৰকাৰ নাই ছেকেণ্ড আমি এটা কাম কৰিছিলোঁ যে আই ডাব্লিউটিত গোটেই টিকেটিংটো আমি অনলাইন কৰি পেলাইছিলোঁ লেক্স অফ পিপল হেভ টেকেন ইটছ বেনিফিট ইভেন ইন মাজুলী ইয়াক আমি আৰু আগুৱাব গৈ আছোঁ ট্ৰেড লাইচেন্স কমপ্লিটলি আমাৰ যে আজি যদি কোনোবা এখন ট্ৰেড লাইচেন্স ল'ব খোজে কম্পিউটাৰত খালী এপ্লাই কৰি ল'ল ন' হিউমেন ইণ্টাৰফেন্স মানুহেও গম নাপায় যে এখন ট্ৰেড লাইচেন্স ইছু হৈছে চ' এটা মেজৰ চ'ৰ্চ অফ কৰাপশ্যন হেজ বিন এলিমিনেটেড যে এতিয়া ট্ৰাঞ্চপৰ্টত আমি এতিয়া আমাৰ মিউনিচিপালিটিবিলাকে বিশেষকৈ গুৱাহাটীত ট্ৰেড লাইচেঞ্চ দি আছে হয়তো কমিশ্যনাৰ মিউনিচিপাল তেওঁ খালী ডেটাটোহে পায় কোনে পাই আছে তেওঁ জানিব খুজিলেহে পাব আদাৰৱাইজ হি উইল নট বি ডেয়াৰ অনলাইন প্ৰপাৰ্টি টেক্স এচেছমেণ্ট অনলাইন বিল্ডিং পাৰ্মিশ্যন এই গোটেইবিলাক আমাৰ আৰ্বান ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টে তাক অনলাইন কৰি পেলালে যোৱা কেইদিনমান আগতে আমাৰ আনএমপ্লয়েড লোকসকলে এতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে যোৱা তিনিদিন আগত ৰাতি দুটা বজাত এজন ডেকা ল'ৰাই মোক এছ এম এছ পঠাইছে যে ছাৰ মই ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই মই লগে লগে ৰাতিপুৱা ফিক্স কৰি দিলোঁ কিবা কাৰণত ছফটৱেৰটো ডাউন হৈছিল ৰাতি দুটা বজাত ল'ৰা ছোৱালীয়ে আমাৰ আনএমপ্লয়ড এক্সেঞ্জত ৰেজিষ্টাৰ কৰিছে তাৰমানে ঘৰত বহি আপুনি ৰাতি দুটাটো নাও গভমেণ্ট অফিচ ইজ টুৱেণ্টি ফ'ৰ আৱাৰ্ছ ইন দেট ৱে চ' আধাৰ আধাৰখনৰ লগত লিংক কৰি পেলাই আমি এমপ্লয়মেণ্ট এক্সেঞ্জৰ এতিয়া ৰেজিষ্ট্ৰেশ্যন ল'ৰা আহিব নালাগে আমি চিম্প্লি ঘৰৰ পৰাই কৰিব পাৰিম নেক্সট ইয়াৰ এডমিশ্যন আই আই টিয়ে হওক মেডিকেলে হওক ইঞ্জিনিয়াৰিঙেই হওক কোনো কলেজত আহিব নালাগে এভৰিথিং উই আৰ অ'ন ৱে অফ মেকিং ইট কমপ্লিট অনলাইন ডেথ চাৰ্টিফিকেট গান লাইচেঞ্চ যিমান আছে পাব্লিক লাই যিমান ছিষ্টেম আছে আই হেভ টেকেন থ্ৰী ইয়াৰ্চ অফ টাইম উইডিন থ্ৰী ইয়াৰ্ছ এণ্টায়াৰ গভমেণ্ট উইল বি অন টেকন'লজি আমি আমাৰ লগত কোনো নাথাকিবই আমি যেতিয়া প্ৰজেক্ট সদ্ভাৱনাটো এক ফেব্ৰুৱাৰীৰ পৰা আমি লঞ্চ কৰিম পুৰণা মেনুৱেল ফাইলবিলাক চেচ কৰি দিয়াৰ কাৰণে উইথ ডেট মেনুৱেল ছিষ্টেম অফ গভৰ্ণেঞ্চ উইল কাম টু এন এণ্ড উইল বি কমপ্লিটলি অন টেকন'লজি আৰু যোৱাবাৰতকৈ ফাইনেন্সিয়েল ছিষ্টেমটো আমি বহুত বেছি ৰিফৰ্ম কৰিছোঁ আৰু যোৱা বছৰতকৈ আমি উই আৰ স্পেণ্ডিং মোৰ মানি অন কেপিটেল প্ৰজেক্টছ যাৰ কাৰণে নেকি আমাৰ গোটেই ছিষ্টেমটো আমি ফাষ্ট কৰি পেলাইছোঁ আপোনালোকে যিসকলে মই জাষ্ট এখন লিষ্ট পঢ়ি দিছোঁ যিসকলে অকণমান জানিব খুজিব যে আমাৰ কিমান কেপিটেল প্ৰজেক্ট অসমত হৈ আছে অসম এচেম্বলি বিল্ডিং এইবাৰ আমি শেষ কৰিম জি এম চি এইচত ছুপাৰ স্পেচিয়েলিটি বিল্ডিং আৰম্ভ হৈছে কোকৰাঝাৰ চৰাইদেউ তিনিচুকীয়া লখিমপুৰ নলবাৰী নগাঁও ধুবুৰী বিশ্বনাথ চবতে মেডিকেল কলেজৰ কাম চলি আছে মাধৱদেৱ কলাক্ষেত্ৰ বৰদোৱা নৰ্থ লখিমপুৰ ষ্টেডিয়াম গুৱাহাটী নৰ্থ গুৱাহাটী ব্ৰীজ গুৱাহাটী কনভেনশ্যন চেণ্টাৰ খনিকৰ ষ্টেডিয়াম ডিব্ৰুগড় মিনি ছেক্ৰেটেৰিয়েট বৰাকভেলী অভাৰ ব্ৰীজ এট মিছন চাৰিআলি ৰেল অ'ভাৰ ব্ৰীজ যোৰহাট তাৰ লগত আপোনাৰ ইঞ্জিনিয়াৰিং কলেজ তিনিখনৰ কাম চলি আছে মডেল কলেজ নখনৰ কাম চলি আছে হাইস্কুল টোখন নখন এল পি স্কুল নতুনকৈ আমি কৰি আছোঁ আঢ়ৈ হাজাৰ ইউনিভাৰ্চিটি ছয়খন আৰু নতুনকৈ পাঁচখন মেডিকেল কলেজ দ্য ইনভেষ্টমেণ্ট অন কেপিটেল প্ৰজেক্ট ইজ হিউজ ভাৰত চৰকাৰে আমাক বান্ধি দিছিলে যে আমি তেৰ হাজাৰ কোটি টকা এচিভ কৰিব লাগে ইন কেপিটেল প্ৰজেক্ট আই থিংক উইল টাটছ এৰাউণ্ড টুৱেণ্টি থাউজেণ্ড ক্ৰ'ৰ অফ কেপিটেল ইনভেষ্টমেণ্ট বিফ'ৰ থাৰ্টি ফাৰ্ষ্ট মাৰ্চ অসমত আৰু এটা খুব ভাল কাম হৈ আছে যে এইবছৰ আমি এক্সটাৰ্নেলি এডেড প্ৰজেক্ট কেইবাটাও আনিব পাৰিছোঁ শুৱালকুছি পলাশবাৰীৰ ওপৰত ব্ৰীজ প্ৰায় চাৰি হাজাৰ কোটি টকা আমাক ৱৰ্ল্ড বেংকে দিছে সৰু সৰু ব্ৰীজবিলাক বনোৱাৰ কাৰণে এম্বেকমেণ্টৰ কাৰণে আমি ৱৰ্ল্ড বেংকৰ পৰা এটা প্ৰজেক্ট পাইছোঁ প্ৰত্যেক মেডিকেল কলেজৰ লগত ছুপাৰ স্পেচিয়েলিটি হস্পিটেল বনাবৰ কাৰণে জাইকাৰ পৰা এটা আমি লোন পাইছোঁ তাৰপিছত ডিষ্ট্ৰিক হস্পিটেলবিলাক ইম্প্ৰুভমেণ্টৰ কাৰণে আমি আৰু এটা প্ৰজেক্ট পোৱাৰ পথত আমি আহিছোঁ দা এক্সটাৰ্নেল এডেড প্ৰজেক্টৰ সংখ্যাটো অসমত বহুতখিনি বাঢ়ি গৈছে দুই তিনিটা অভিলাষী প্ৰজেক্টত আমি কাম কৰি আছোঁ সেইকেইটা প্ৰজেক্ট হ'ল যে কাজিৰঙাৰ ওপৰত এলিভেটেড কৰিডৰ এণ্ড ইট ইজ অলম'ষ্ট এ ৰিয়েলিটি নাও ইট ইজ নট দেট আমি কিবা তাক এটা সপোনৰ পম খেদা এনেকুৱা নহয় ইট ইজ অলম'ষ্ট ৰিয়েলি ৰিয়েলিটি একত্ৰিছ ডিচেম্বৰ আগত ভাৰত চৰকাৰে আমাক কৈছিল যে লাইনটো ঠিক কৰি দিব লাগে আমাৰ ফৰেষ্টেও এন অ' চি দি দিলে ডেট উইল বি এ ছিক্স থাউজেণ্ড ক'ৰ প্ৰজেক্ট অহা এবছৰ ডেৰ বছৰৰ ভিতৰত আই থিংক ইট উইল কমেন্স মিছাৰ পৰা তেজপুৰলৈকে যিটো আমাৰ তলেদি ৰেল কাম ৰোড সুৰংগ এটা টানেল বনোৱাৰ কামত আমি লাগি আছোঁ কোনোবা এটা দিনত আমি তাৰো ক্ষেত্ৰত আপোনালোকক ভাল খবৰ ক'ব পাৰিম ডেট ইজ অলছো ইন এ ভেৰি এডভান্স ষ্টেজেজ অফ কনচিডাৰেচন উইথ দ্য গভমেণ্ট অৱ ইণ্ডিয়া গুৱাহাটী এয়াৰপ'ৰ্ট হওক শিলচৰত ইণ্টাৰনেশ্যনেল এয়াৰপ'ৰ্ট হওক লখিমপুৰ ডিব্ৰুগড় এই গোটেইবিলাক কাম আমাৰ আগবাঢ়ি গৈছে ছ'চিয়েল ছেক্টৰ স্কীমত এই বছৰটো আমাৰ কাৰণে এটা খুব ইণ্টাৰেষ্টিং ইয়েৰ্ছ আছিলে যে আপোনালোকে বজ কেতিয়াবা বাহিৰত দেখা পায় যে প্ৰতি মাহৰ দহ তাৰিখে অৰুণোদয় এটা নতুন ইন'ভেশ্যন আমি কৰিছোঁ সেইটো হ'ল যে বৃদ্ধ পেঞ্চন উইডো পেঞ্চন অ'ল্ড এজ যেনেকৈ মাহৰ এক তাৰিখে চৰকাৰী কৰ্মচাৰীয়ে দৰমহা পায় এতিয়া অসম চৰকাৰৰ ছ'চিয়েল চেক্টৰৰ ওপৰত ডিপেণ্ডেণ্ট হয় থাৰ্টি লাখচ পিপল ত্ৰিছ লাখ মানুহ এনেকুৱা আছে অসমত যে তেওঁলোকে আগ্ৰহেৰে অপেক্ষা কৰি থাকে যে পইচাটো কেতিয়া ডিপজিট হ'ব দে আৰ পাৰ্চিয়েলি ডিপেণ্ডেণ্ট অন আছ যে এক হেজাৰ টকাটো জমা হ'ল নে নাই দিব্যাংগ পেঞ্চনটো জমা হ'ল নে নাই নাও এই ত্ৰিছ লাখ মানুহে তেওঁলোকে থিয় হ'ব নালাগে দে আৰ মানি ইজ বিং ট্ৰান্সফাৰ্ড অন টেন্থ বিফৰ টুৱেলভ অ' ক্লক যেনেকৈ দৰমহা এক তাৰিখে যায় এই পইচাটো তাতে পৰি যায় কোনেও তাত হিউমেন ইণ্টাৰফেৰেন্স নাই একো নাই ছিম্পলি ইট ইজ এ বেংক ট্ৰাঞ্চফাৰ আমি খালি ফাইনেন্সত লাষ্টত চাওঁ যে কোনোবাতো পইচা ট্ৰান্সফাৰ হোৱা নাই নেকি কোনোবা মৃত্যু হ'লে বেংক বদলালে কেতিয়াবা নহয় আমি খালি সেইখিনি চাই দিওঁ মাইক্ৰ' ফাইনেন্সত আমাৰ ইনিচিয়েটিভৰ জৰিয়তে ইলেভেন লেক্স ৱেন ইজ গয়িং টু বি বেনিফিটেড ইন দ্য কাৰেণ্ট ইয়েৰ নেক্সট ইয়াৰ আৰু দহ লাখ আমাৰ মানুহ বেনিফিটেড হ'ব এই বছৰ আৰু এটা আমাৰ কাৰণে খুব ইম্পৰ্টেণ্ট কথা হৈছে যে বিকজ অফ প্ৰাইম মিনিষ্টাৰ স্পেচিয়েল ডিছপেনচেচন টুৱাৰ্ডছ নৰ্থ ইষ্ট আমি দহ লাখ প'ৰ মানুহৰ কাৰণে ঘৰ বনাব সুবিধা পাম টেন লাক্স হাউচ হেজ বিন চেংচন ফৰ দ্য ৰুৰেল প'ৰ ছ' এইটো এটা গ্ৰ'থ এংগলৰ পৰা আৰু দুখীয়া মানুহক ডিৰেক্টলি সহায় কৰা এংগলৰ পৰা দুইটা এংগলৰ পৰা আমাৰ কাৰণে খুব এটা ইম্পৰ্টেণ্ট হ'ব যে আমি ইমানখিনি ঘৰ বনাব পাৰিম কেইটামান আমাৰ খুব ইম্পটেণ্ট প্ৰজেক্ট আমি যিখিনি ক'ব খুজিছোঁ মই আগতে ক'লোঁ যে থাৰ্টি ফাইভ কিলোমিটাৰ লং এলিভেটেড কৰিডৰ হুইচ ইজ অলম'ষ্ট ইন দ্য ষ্টেজ অফ চেংচন তাৰপিছত হ'ল যে নামৰূপৰ বি ভি চি এল ৰিভাইভেল উই হেভ অলম'ষ্ট কাম টু দ্য ক্ল'জাৰ অফ ডেট আছাম গভমেণ্ট হেজ চেইড ডেট উইল হেভ টুৱেণ্টি ছিক্স পাৰ্চেণ্ট ষ্টেক আৰু মোটামুটি বি ভি চি এল ৰিভাইভেলৰ আমি এটা ফিনিচিং লেভেলত আহি পাইছোঁ এট এনি ডে' উই কেন গিভ এ গুড নিউজ আমি সেইটো এটা পৰ্যায়ত আহি পাইছোঁ ডিগবৈ ৰিফাইনেৰী যি মাজে মাজে বন্ধ হোৱাৰ কথা ওলায় নাও এইটো ওৱান মিলিয়ন মেট্ৰিক টনলৈকে ভাৰত চৰকাৰে আগবঢ়াবৰ কাৰণে সিদ্ধান্ত লৈছে ফুড কৰ্পৰেশ্যনে ফাৰ্ষ্ট টাইম দহ লাখ মেট্ৰিক টন চাউল কিনিবৰ কাৰণে নিজক সাজু কৰিছে কিমান হয়গৈ নাজানো বাট দে হেভ এ চেংচন ফৰ প্ৰকিউৰিং টেন লাখচ মেট্ৰিক টন ৰাইচ হুইচ ৱাজ ওৱান লাখ আৰলিয়াৰ এক লাখৰ জেগাত দহ লাখ মেট্ৰিক টন চাউল কিনিবৰ কাৰণে এফ চি আই সাজু হৈছে এই বছৰটো আমাৰ কাৰণে খুব এটা লেণ্ডমাৰ্ক এয়াৰ আছিলে যে দুই হাজাৰ এশ সাতাশী কোটি টকা উইথ ফুল পে'মেণ্ট কালি আমি হাণ্ড্ৰেড পাৰ্চেণ্ট পে'মেণ্ট কৰি দিলোঁ যে ভাৰত চৰকাৰৰ পৰা আমি নুমলীগড় ৰিফাইনেৰি ষ্টেক কিনি না উই হেভ ইনক্ৰিজ ইট আপ টু টুৱেণ্টি ছিক্স পাৰ্চেণ্ট নাও দেৰ ইজ ন' লোন নাথিং উইথ অইল ইণ্ডিয়া উই হেভ ক্লিনড আপ এভৰিথিং নাও আছাম গভমেণ্ট হলী অ'ন টুৱেণ্টি ছিক্স পাৰ্চেণ্ট ষ্টেক ইন নুমলীগড় এণ্ড য়েছ টাৰডে উই মেড দ্য লাষ্ট ৰান্সেছ অফ পেমেণ্ট ডেট ইজ টু থাউজেণ্ড ওৱান হাণ্ড্ৰেড ছেভেনটিন কৰ অহা সাত তাৰিখে এন ডি ডি বিৰ লগত আমাৰ এখন এমঅ হ'ব গৈ আছে আমাৰ কথাটো হ'ল যে অসমত আমি এতিয়া গাখীৰ উৎপাদন হয় এক লাখ লিটাৰ প্ৰতিদিনে আমি দহ লাখ লিটাৰলৈকে আমি যাব খুজিছোঁ আৰু যিখন এন ডি ডি বিৰ লগত আমাৰ প্ৰজেক্ট হ'ব তাত দুগ্ধ পালকসকলে দাম নাপালে ক্ৰছ ছাবচিডিৰো ব্যৱস্থা কৰা হৈছে যে যদি বজাৰত দাম হ'ল বিয়াল্লিছ টকা তেওঁলোকৰ খৰচ হৈছে ছিয়াল্লিছ টকা ছ' ডেট ফ'ৰ ৰুপিজ উইল বি গিভেন বাই গভমেণ্ট অফ আছাম চ' এই ধৰণৰ এটা মই সাত তাৰিখে আমাৰ ৰূপালা ডাঙৰী আহিব চহী কৰাৰ কাৰণে তাত হ'ব আৰু এজ ইউ নো ডেট ব্ৰহ্মপুত্ৰ ব্ৰীজ ইজ নাও বিফ'ৰ দ্য কমপ্লিচন ষ্টেজ আমি লেণ্ডমাৰ্কতকৈ বহুত আগত আছোঁ ছমাহ আমি প্ৰগ্ৰেছ কৰি আছোঁ আৰু ছোৱালকুছি পলাশবাৰী ব্ৰীজ উইল ষ্টাৰ্ট ইন নেক্সট ছেভেন টু এইট মান্থ্ছ মাজুলীৰ দুইখন ব্ৰীজ আমি টু থাউজেণ্ড টুৱেণ্টি ছিক্সৰ আগতে শেষ কৰি দিম বাই টু থাউজেণ্ড টুৱেণ্টি ফাইভ খুনা খুঁটিৰ ব্ৰীজো যোৰহাট নিমাতীৰ ব্ৰীজটো আৰু এই পাঁচ বছৰৰ ভিতৰতে মঙলদৈ আৰু মৰিগাঁওক কানেক্ট কৰিও আমি এখন নতুন ব্ৰহ্মপুত্ৰ দলঙৰ প্ৰজেক্ট এটা আমি ফ'ল' কৰি আছোঁ ছ' ডেট অলছ' উইল কনভাৰ্ট ইট টু ৰিয়েলিটি যোৱা বছৰটো আছিলে ফাইনেলি ইটো আজ এ ইয়েৰ য'ত আমি উই হেভ চিন কমপ্লিট এক্টিভ পলিচিং য'ত আমাৰ পুলিচ ডিপাৰ্টমেণ্ট উই হেভ চিন ডেম ইন এ নিউ ভিগাৰ এণ্ড য'ত উইথ ক্ৰিমিনেল জিৰ' টলাৰেঞ্চ উইথ পাব্লিক হাণ্ড্ৰেড পাৰ্চেণ্ট চিটিজেন ফ্ৰেণ্ডলি চ' আই উইল নট হেজিটেট টু পুট দ্য ৱৰ্ল্ড জেট পুলিচ ডিপাৰ্টমেণ্ট ৱাজ ইনকমপ্লিটলি ইন ইন এ নিউ অৱতাৰ ইন ডেট ৱে যোৱা বছৰতো মই আগতে কৈছোঁ যে উই হেভ অলমষ্ট চি দ্য এণ্ড অফ ট্ৰাইবেল ইনচাৰজেঞ্চি পুলিচ হেজ প্লেইড এ বিগ ৰ'ল যোৱা বছৰত আমি ছিক্স ছেভেণ্টি টু নাম্বাৰ অফ কেটেল কেছ আমি ৰেজিষ্টাৰ কৰিছিলোঁ ফাইভ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড এইট্টি নাম্বাৰছ আমি কেটেল চিজ কৰিছিলোঁ কল্ড স্মাগলিঙৰ ওপৰত আমাৰ ছিক্সটি ফাইভ কেছ ৰেজিষ্টাৰ হৈছিলে গ'ল্ড স্মাগলিং আমি তেৰ কেজি গ'ল্ড ধৰিছিলোঁ আৰু প্ৰায় এশ পাঁচটা আমি চোৰাং যি আমাৰ চুপাৰী মানমাৰৰ পৰা আহে তাক আমি তেনেকুৱা আমি গোচৰ আমি ধৰিবলৈ সক্ষম হৈছিলোঁ যোৱা বছৰত অজস্ৰ মানুহ পুলিচৰ পৰা ছাৰ্ভিচ পাইছিলে কাৰোবাৰ এক্সিডেণ্ট ৰিপৰ্ট ঘৰত গৈ দিয়া পষ্ট মৰ্টেম ৰিপৰ্ট ঘৰত গৈ দিয়া চ' ইটো আজি হিউজ যিটো কভিডৰ সময়ত থ্ৰ' মেডিচিন পুলিচে ষ্টাৰ্ট কৰিছিল মেডিচিন লৈ ঘৰত যোৱা নাও ইট ইট ইজ বিং এক্সপাণ্ডেড টু ভেৰিয়াছ ছেক্টৰ পুলিচ ভেৰিফিকেশ্যন ল'ব নালাগে পাছপ'ৰ্ট নিজে আগবাঢ়ি গৈ পেলাই কৰি দিয়া চ' পুলিচ ডিপাৰ্টমেণ্ট ইজ ডুয়িং এ হিউজ চিটিজেন ফ্ৰেণ্ডলি এক্টিভিটিছ এজ আই টল ইউ ডেট উই ৱেৰ অলছো ৰিমেইন ভেৰী ভেৰী ক'ব গ'লে কমপ্লিট জিৰ' টলাৰেন্স মুডত আমি আছিলোঁ এনেজ এ পাৰ্ট অফ পুলিচ একচন লাষ্ট এইট মান্থ উই হেভ চিন টুৱেণ্টি এইট পিপুল কিল্ড আঠাইছজন মানুহৰ মৃত্যু হৈছিলে আৰু প্ৰায় বাইষট্টিজন মানুহৰ গুলীত ইঞ্জোৰ হৈছিলে আৰু দেৰ আৰ হোল লট অফ এৰেষ্ট বাট উই চি এ ভেৰী হাই ডিগ্ৰী অফ এক্টিভ পলিচিং যিটো কালি বছৰৰ লাষ্টৰ দিনাখনো আমি দেখা পাবলৈ সক্ষম হৈছিলোঁ তিনি চাৰিটা মোৰ ইলেকশ্যনত কমিটমেণ্ট আছিলে যে মাইক্ৰ' ফাইনেন্সৰ লোন আমি ৱেভ কৰিম উইয়াৰ অন ট্ৰেক এক লাখ নিযুক্তি কৰিম উইয়াৰ অন ট্ৰেক অৰুণোদয় আমি বঢ়াম উইয়াৰ অন ট্ৰেক চ' যিমানবিলাক ইলেকশ্যন প্ৰমিজেজ আছিল সকলোতে আমি ট্ৰেকত আছোঁ ক'তো আমি ট্ৰেকৰ পৰা আঁতৰা নাই আজি ৰাতিপুৱা কেবিনেট হৈছিলে অকণমান আপোনালোকৰ অহাৰ আগত সেইটো কাৰণে আমাৰ দেৰি হৈছিলে পি এছ অ' ডিপ্লয়মেণ্টৰ ক্ষেত্ৰত উই হেভ এডপ্টেড এ কমপ্লিট নিউ পলিচি টুডে ইট উইল বি অনলি বেচিছ অফ ক'ৰ চিকিউৰিটি ৰিভিউ একচেপ্ট দ্য কনষ্টিটিউচনেল প'ষ্ট মিনিষ্টাৰ চিফ চেক্ৰেটাৰী হাই কৰ্ট জাজেছ একচেপ্ট দ্য ডেপুটি কমিশ্যনাৰ মে বি এডিশ্যনেল চিফ চেক্ৰেটাৰী একচেপ্ট দ্য ক'ৰ প'ষ্ট যাৰ কাৰণে দে হেভ থ্ৰেড বিকজ অফ দেট অফিচ সেইটোক বাদ দি পেলাই আমি সকলোতে পি এছ ইউৰ ক্ষেত্ৰত উই হেভ টেকেন এ কমপ্লিটলি এ নিউ ষ্টেণ্ড টুডে হুইচ উইল ডিছকাছ উইথ ইউ ইন এ লেটাৰ পইণ্ট অফ টাইম আজি অসম পুলিচে চিকিউৰিটি দিয়ে আমি যদি মানুহক চিকিউৰিটি দিয়াৰ কামত আমি খৰচ কৰোঁ যদি আপোনালোকে এটা ব্ৰেকআপ লয় চাৰিটা বেটেলিয়ন অনলি ফৰ প্ৰভাইডিং চিকিউৰিটি ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড ফৰ্টি পিপল হেজ বিন ডেপ্লয়ড অনলী অন গিভিং পাৰ্চনেল চিকিউৰিটি সকলোৰে যদি এক লাখ টকা দৰমহা বুলি ধৰি লয় ফৰ হাণ্ড্ৰেড ক্ৰ'ৰ্ছ আছাম ইজ ইনভেষ্টিং অনলি অন প্ৰভাইডিং পাৰ্চনেল চিকিউৰিটি হুইটছ কেনট কণ্টিনিউ যদি ব্ৰেকআপ চাই পলিটিকেল লিডাৰৰ হাতত আছে টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড টুৱেণ্টি ছিক্স প্ৰটেক্টি মানে আমাৰ ডিপ্লয়মেণ্ট আছে উইথ পলিটিকেল লিডাৰ ফিফটি পাৰ্চেণ্ট টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড টুৱেণ্টি ছিক্স চিভিল অফিচৰ লগত আছে এইট হাণ্ড্ৰেড ফিফটি ফ'ৰ ৰিটায়াৰ্ড চিফ ছেক্ৰেটেৰী চিফ ছেক্ৰেটেৰী প্ৰিন্সিপাল চেক্ৰেটেৰী কমিশ্যনাৰ দে হেভ এইট হাণ্ড্ৰেড ফিফটি ফ'ৰ জুডিচিয়েল অফিচাৰৰ হাতত আছে ফাইভ হাণ্ড্ৰেড ফৰ্টি ছিক্স আৰু বিজনেছ মেন পি এছ চি ইউ ইউত ষ্টুডেণ্ট লিডাৰ তেওঁলোকৰ আগত আছে হাণ্ড্ৰেড ছিক্সটি চেভেন আৰু টি ষ্টেট মেনেজাৰৰ হাতত আছে ফৰ্টি আৰু ফৰ্মাৰ মিলিটেণ্ট তেওঁলোকৰ আগত আছে ফিফটি টু চ' নাও ইট উইল বি এ কমপ্লিট চেইঞ্জ পিপুল চিকিউৰিটি উইল বি কেটেগৰাইজ জেড ৱাই লাইক দিছ ৱাই হ'লে কি পাব জেড হ'লে কি পাব আৰু নাও আফটাৰ দ্য চিকিউৰিটি ৰিভিউ এছ পিজ উইল হেভ এ পাৱাৰ টু গিভ পি এছ ইউ অনলি ফৰ টেন ডেইজ ডি জি পি এণ্ড আই জি এ ডি জি এছ বি উইল হেভ দ্য পাৱাৰ টু গিভ চিকিউৰিটি ফৰ দ্য মেক্সিমাম পিৰিয়ড অফ থাৰ্টি ডেইজ বিয়ণ্ড ডেট ইট হেজ টু বি এপ্ৰুভ বাই চিফ মিনিষ্টাৰ আদাৰৱাইজ অন দ্য বেচিছ অফ এ চিকিউৰিটি ৰিভিউ কমিটি চিকিউৰিটি ৰিভিউ কমিটিয়ে যিটো দিয়ে চ' এই গোটেইখিনি আমি আপোনালোকৰ আগত কোনোবা এটা দিনা ডি জি পিয়ে প্ৰেছ কনফাৰেন্স কৰি আপোনালোকক ক'ব ছ' উই আৰ উই আৰ গয়িং টু ৰিডিউ চিটটো হাফ নাও ফ্ৰম এটলিষ্ট চাৰিটা বেটেলিয়নৰ পৰা উই আৰ গয়িং টু মেক ইট এটলিষ্ট টু থাউজেণ্ড নাও আৰু গ্ৰেজুৱেলি গ্ৰেজুৱেলি আমি অসমত পি চাহাৰ লগে লগে উই ৱান টু ৰিডিউ চিট যাতে পি এছ ইউ কেনট বিকাম এ ষ্টেটাছ চিম্বুল চ' ডেট ইজ দ্য প্ৰাইমেৰী আইডিয়া যাক লাগিছে তাক আমি দিম আৰু যোনে ষ্টেটাছ হিচাপে লৈ আছে ৰিটায়াৰ্ড গভৰ্ণমেণ্ট অফিচাৰ ৰিটায়াৰ্ড পলিটিচিয়ান চ' ন' বডি উইল বি উইল বি গেটিং চ' ডেট চেইঞ্জেজ উই আৰ ব্ৰিংগিং আৰু এই বছৰত সেইটো এটা আমাৰ কাম হ'ব টু থাউজেণ্ড টুৱেণ্টি টু আই এম লুকিং ইট এজ এ ইয়াৰ অফ হোপ ইন টু থাউজেণ্ড টুৱেণ্টি টু ফাইনেলি উইল চি চাম পজিটিভ মুভমেণ্ট অন আপ্ছা উই আৰ গয়িং টু চি চাম পজিটিভ মুভমেণ্ট অন ডেট হাও এণ্ড ৱেন আই ডণ্ট ন' বাট আই এম এ অপটিমিষ্টিক মেন যে টু থাউজেণ্ড টুৱেণ্টি টু উই শ্বুড চি ডেট উই শ্বুড চি এ লাষ্টিং পিছ ইন আছাম বৰ্ডাৰ ষ্টেটৰ লগত ডিছ্পিউটটো আমি যিমান সোনকালে পাৰোঁ আমাৰ ডিছপিউটটো শেষ কৰিব লাগে বিকজ ডেট ইজ কিলিং দ্য স্পিৰিট অফ নৰ্থ ইষ্ট আমি যদি নৰ্থ ইষ্ট হিচাপে ক'ব যাওঁ লগত যেতিয়া আমাৰ নিজৰ নিজৰ কাজিয়াবিলাক ওলাই দ্য স্পিৰিট অফ নৰ্থ ইষ্টটো আমাৰ শেষ হৈ যায় চ' মই ভাবোঁ যে ফাইনেলি টু থাউজেণ্ড টুৱেণ্টি টু উইল চি কালমিনেশ্যন অফ বৰ্ডাৰ ডিচপিউট উইথ মেঘালয় এণ্ড অৰুণাচল মে বি ওৱান আৰু টু পইণ্ট উইল বি ডেয়াৰ বাট ফাইনেলি উই শ্বুড চি ডেট ডেট অসমৰ অসমত এই ইৰিটেশ্যনটো নাথাকিব উই শ্বুড চি লাষ্টিং পিছ ইন টু থাউজেণ্ড টুৱেণ্টি টু উই শ্বুড চি হিউজ কেপিটেল ইনভেষ্টমেণ্ট অন আছাম আমি বহুত বেছি মূলধনী ব্যয় আমি অসমত দুহেজাৰ বাইছ চনত আমি দেখা পাম গভৰ্ণেন্স অট টিপেজি উইল বি ফাৰ্ডাৰ ব্ৰড ডাউন যে এটা নোহোৱাই হৈ যাব যে মানুহ অহাৰ কোনো কথা নাথাকিবই আৰু ইফ ইউ আক্স মি জেনেৰেলি আমাৰ টু থাউজেণ্ড টুৱেণ্টি ছিক্সলৈকে আমাৰ যিটো এটা মনত ইচ্ছা আছে সেইটো হৈছে যে আছাম শ্বুড এণ্ড আপ ছামুহেৰ উইথ ছিক্স লাক্স ক্ৰ' জি ডি পি চ' উই আৰ ফলয়িং এ ছলিড ৰবাষ্ট ৰোডমেপ যদি মোৰ ইয়াৰলি টেন পাৰ্চেণ্ট গ্ৰ'থ হয় টু থাউজেণ্ড টুৱেণ্টি ছিক্স উই শ্বুড ক্ল'জ উইথ ছিক্স হাণ্ড্ৰেড থাৰ্টি টু ক্ৰ'ৰ্ছ অফ জি ডি পি আৰু যিটো এটা অসমৰ কাৰণে লেণ্ডমাৰ্ক হ'ব বাট আদাৰ ৱাইজ অলছ' ফাইভ লাখ ফিফটি থাউজেণ্ড ক্ৰ'ৰ ছ' উই হেভ ফিক্স দ্য টাৰ্গেট ডেট উইল ৰিচ টু ডেট ষ্টেজ যেনেকৈ আজি হেল্থত নাও ছেভেনটিন এইটিনৰ পৰা উই কাম টু টুৱেলভ এনুৱেল গ্ৰ'থত উই বিকাম নাম্বাৰ টু ইন কভিড মেনেজমেণ্ট প্ৰবেবলি উই আৰ ছেকেণ্ড টু নান আৰু সেইধৰণে মই ভাবোঁ যে ইন ইকনমি উই আৰ গয়িং টু চি এ হিউজ টাৰ্ণ এৰাউণ্ড এণ্ড আছাম উইল বিন ডেট লিক ছ' উই আৰ উই আৰ ফলয়িং দেট থিং ডেট উইল হেভ টেন পাৰ্চেণ্ট গ্ৰথ এভৰি ইয়েৰ কেতিয়াবা কেতিয়াবা বাতৰি কাকত মেডিয়াত ওলাই থাকে ৰিগাৰ্ডিং ফাইনেন্স ফাইনেন্সিয়েল কণ্ডিশ্যন উই আৰ মানে ৰবা স্মুথ আৰু আছাম উইল চি ইনভেষ্টমেণ্ট ইন ব'থ ছ'চিয়েল এণ্ড কেপিটেল ছেক্টৰ লাইক নেভাৰ বিফৰ গুৱাহাটীতে ছেকেণ্ড মেডিকেল কলেজ আই মিন হোৱাট এভাৰ ৱে ইউ চে' উই আৰন এ ৰ'বা স্মুথ টুডে উই হেভ অলছ' চেংচন এ নিউ স্কীম অন এমপ্লয়মেণ্ট জেনেৰেশ্যন উইটছ টুমৰো মাই কলিগ উইল তেখেতসকলে আপোনালোকৰ লগত আজিৰ কেবিনেট ডিচিশ্যনখিনি অহাকালি শ্বেয়াৰ কৰিব ছ' বাই এণ্ড লাৰ্জ মই ভাবোঁ যে দুহেজাৰ বাইছ আমাৰ কাৰণে আশাৰ বছৰ হ'ব সমৃদ্ধিৰ বছৰ হ'ব এণ্ড উইল ৰিমেইন ডেডিকেটেড টুডে উই হেভ টেকেন এ ভেৰি ইম্পৰ্টেণ্ট ডিচিশ্যন ইন কেবিনেট নট এ ইম্পৰটেণ্ট ৰাডাৰ চিম্বলিক তৰুণ গগৈ ডাঙৰীয়াৰ দিনত অসমত এটা সিদ্ধান্ত লোৱা হৈছিল যে যিমান মুখ্যমন্ত্ৰী হ'ব তেওঁলোকে এটা ঘৰ পাব আৰু মুখ্যমন্ত্ৰীৰ সময়ত থকা ছিকিউৰিটিটো সদায় পাই থাকিব ডেট ৱাজ এ ডিচিশ্যন ডিউৰিং তৰুণ গগৈছ কেবিনেট টুডে উই হেভ টেকেন এ ডিচিশ্যন জেট প্ৰচপেক্টিভলি প্ৰফুল্ল কুমাৰ মহন্তৰ কোনো অসুবিধা নহয় বাট ফ্ৰম মি অনৱাৰ্ডছ ন' ফৰ্মাৰ্ড চিফ মিনিষ্টাৰ উইল গেট চিকিউৰিটি অ'ৰ গভমেণ্ট হাউচেছ একচেপ্ট তেওঁৰ যদি কিবা থ্ৰেড থাকিবতো চিকিউৰিটি ৰিভিউ কমিটিয়ে দিব বাট নট বিকজ অৱ অফিচ এতিয়া আছিল চিকিউৰিটি থ্ৰীড থাকক নাথাকক ফৰ বিকজ অব হিজ অফিচ হি ৱাজ এণ্টাইটল ফৰ এ গুড হাউচ এণ্ড এ কমপ্লিট চিকিউৰিটি চ' মই টুডে কেবিনেট হেজ ডিচাইডেড ডেট ফ্ৰম মি ফৰ্মাৰ চিফ মিনিষ্টাৰ উইল নট বি এনটাইটল ফৰ এনি প্ৰিভিলেজেছ তেওঁৰ যদি সেইটো সময়ত কিবা চিকিউৰিটি থ্ৰেড থাকে থাকিব বাট দিছ ৱুইল নট দিছ ৱুইল ইনক্লুড মি বাট এক্সক্লুড সৰ্বানন্দ সোণোৱাল ছ' তেওঁৰ দিনলৈকে যিটো আছিল আছিল বাট ফ্ৰম মি প্ৰচপেক্টিভলি ইট উইল এপ্লাই ডেট কোনো চিকিউৰিটি আৰু কোনো বাসগৃহ মুখ্যমন্ত্ৰীয়ে নাপাব যদি সেই সময়ত পুলিচে ভাবে যে এওঁক দুটা পি এইচ চি দিব লাগে দিব তিনিটা পি এইচ চি দিব লাগে দিব বাট ডেট ইজ আপ টু দ্য পুলিচ এণ্ড দ্য চিকিউৰিটি ৰিভিউ আজি আমি এইটো সিদ্ধান্ত লৈছোঁ যে গুৱাহাটীত আগতে চি এমৰ কনভাৰ্ট গাড়ী বাইছখন আছিলে চ' নাও ইট উইল বি ৰিডিউচ টু ছেভেন টু এইট কেইটামান প্ৰট'কল থাকিব লাগে যে মানে এজন চি এমৰ লগত এছ পি থাকে এটা ডি আই পি আৰৰ টীম থাকে চ' দুখন তেনেকুৱা গাড়ী হৈ যায় চ' বেচিকেলি উইথ চি এম দে উইল বি ভেৰী স্কেলিটন পিপল যে অন গুৱাহাটী গুৱাহাটী চিটিত যদি গুৱাহাটীত কিবা চি এমৰ গাত এটেক হয় ডি জি পি উইল বি ৰেচপনচিবল বাট ইট উইল বি এ জেনেৰেল চিকিউৰিটি যে ইট ইজ বেটাৰ দেন হি শ্বুড গিভ চিকিউৰিটি টু এভৰিবডি নট টু দ্য চি এম গুৱাহাটীৰ পলিচিংটো ইমান ষ্ট্ৰং কৰিব লাগে যে গুৱাহাটীত যাতে আমি চিকিউৰিটি ডিছপ্লে কৰিব নালাগে চ' ফ্ৰম কালি পৰহিৰ পৰা তেওঁলোক যেতিয়া ৰেডি ৰেডি হৈ যায় মাই এণ্টৰেজ উইল বি ৰিডিউচ টু হাফ ফিফটি পাৰ্চেণ্ট কমি আহিব এণ্ড উইথ ইম্প্ৰুভমেণ্ট পিছলৈকে আৰু এটেম লোৱা হ'ব যে আৰু যদি কমাব পাৰি বাট ফ্ৰম টুমৰো অ ডে' আফটাৰ আফটাৰ আই কাম বেক ফ্ৰম দুলিয়াজান আই শ্বুড চি ফিফটি পাৰ্চেণ্ট অফ গাড়ী মোৰ লগত যিটো থাকে ইট শ্বুড ৰিডিউচ টু ছেভেন টু এইট ফ্ৰম টুৱেণ্টি টু নাও চ' ছেভেন টু এইটত হ'ব লাগে মোৰ লগত যদি কোনোবা মন্ত্ৰী গাড়ীত উঠে তেওঁলোকৰ পাইলট চিকিউৰিটি আহিব নালাগে দেন কাৰণ নহ'লে আৰু দুখন বাঢ়ি যায় ছ' দে শ্বুড নট ব্ৰীং দেয়াৰ পাইলট এজ কৰ্ট অন মাই এণ্টৰেজ তেওঁলোকে দহ মিনিট দেৰি আহিব বাট সেইটোত আহিব নোৱাৰে আৰু প্ৰবেবলি লাহে লাহে উই আৰ মুভিং টুৱাৰ্ডছ ডেট আইডিয়েল চিটুৱেশ্যন যে চি এমে উইদাউট ছিকিউৰিটি নোহোৱাকৈ গাড়ীতে ঘূৰক বাট ফৰ ডেট উই নিড টু হেভ টু থ্ৰী ছাম মোৰ নিগ'চিয়েচন মোৰ ডিচকাশ্বন পিছ ফাইনেলি আহিব লাগিব বাট উই আৰ অন ৰাইট ডিৰেকশ্যন আমি এটা ৰাইট ডিৰেকশ্যনত মুভ কৰি আছোঁ আপোনালোকে সুধিব পাৰে I'll start with the peace uh, initiative that we have spoken about. Uh, you, you are hoping that to 2022 would be peaceful. I just want to know what are the last hurdles that you have to clear. And since you have been also consulted uh, by the government on the NSA Naga affair, so uh, are you also including uh, hoping for a, a same peaceful state in, in entire North East? Two things that our last hurdle is Alpha. Uh, if you exclude Alpha, then every militant organization has deposited their weapons. I will not use the word surrender. They have deposited their weapons. And as I have said with my opening remark, the tribal insurgency has come to an end. Alpha, uh, from my Personal interaction with uh, various people who are directly or indirectly in touch with uh, Sri Poresh Borua, it is clear that he also wants a negotiated settlement. Government of Assam or Government of India also wants a negotiated settlement. But only stumbling block is the demand for sovereignty. So I think we are working uh, towards uh, creating a new position where both the party uh, actually do not feel uh, it very difficult to talk so the issue of sovereignty is a stumbling block and that is one on nagaland uh, the approach of honorable prime minister and honorable home minister of india is very, very positive. the formation of committee and with a clear deadline of 45 days regarding withdrawal or partial or full withdrawal of apsa is a very, very important step which central government has taken. so i think uh, with that, lot of confidence building will be uh, uh, there will be lot of confidence and that will help in addressing other issues also <laughs> তেওঁলোকে যুদ্ধ বিৰতি একপক্ষ যুদ্ধ বিৰতি ইউনিলেট্ৰেল চিজ ফায়াৰ তেওঁলোকৰ ফালৰ পৰা আগবঢ়াই আহিছে চ' সেইটো এটা আপুনি এটা পজিটিভ ইতিবাচক এটা তেওঁলোকৰ পদক্ষেপ পজিশ্যনিং বুলি ক'ব পাৰে নেকি চাওক মই আগতে কৈছোঁ যে মোৰ হৈ বা আমাৰ চৰকাৰ হৈ যিখিনি মানুহে আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ লগত কথা পাতি আছে তেখেতসকলৰ পৰা মই যিটো ফিডবেক পাইছোঁ ডেট হি ইজ ভেৰি ভেৰি পজিটিভ কিন্তু আপোনালোকে এটা বস্তু চাব লাগিব যে ডিমাণ্ড ফৰ ছুভেৰেণ্টি যিটো তেখেতসকল আৰু আমাৰ মাজত এটা নন নিগ'চিয়েটিং পজিশ্যনলৈকে লৈ যায় সেইটো আমি কেনেকৈ ব্ৰেক কৰিব পাৰোঁ তাৰ বাবে আমাৰ চিন্তা চৰ্চা চলি আছে আৰু আলফাৰ যিটো ইউনিট্ৰেল চিজফায়াৰ ডেট ইজ এ ভেৰি ভেৰি পজিটিভ ষ্টেপ আৰু যদি আপোনালোকে ইফ ইউ লুক ভেৰি ক্ল'জলি ফ্ৰম দ্য গভৰ্ণমেণ্ট চাইড ইভেন গভৰ্ণমেণ্ট হেজ অলছো নট টেকেন এনি পজিশ্যন ইন লাষ্ট এইট মান্থ টু ডিষ্ট্ৰাৰ্ব ডেট পিছ যদি আলফা ইউনিটাৰেল চিজফায়াৰ মুখেদি বা থ্ৰ' ষ্টেটমেণ্ট দিছে গভৰ্ণমেণ্ট অলছ' বাই ইটছ একশ্যন আমি আমাৰ কাম কাজৰ মাজেদি উই হেভ অলচো ছ'ন এ পজিটিভ ৰেচপন্স অ পজিটিভ ইনক্লাইনেশ্যন টুৱাৰ্ড হিজ ইউনিটাৰেল চিজ ফেয়াৰ এফৰ্ট ডেট ইজ ৱাই লাষ্ট এইট মান্থ ইউ হেভ নট চিন এ ডিৰেক্ট কনফ্লিক উইথ আলফা এণ্ড আদাৰ পেৰামিলিটাৰী অ পুলিচ ফৰ্ছেছ বাট হেভিং চেইড ডেট আমাৰ বিকজ উই আৰ এ কনষ্টিটিউচনেল গভমেণ্ট কোনোবা ল'ৰা এটা যদি আলফাত যোৱা আমি খবৰ পাওঁ বা ক'ৰবাত যদি ক'ৰবাত ডিমাণ্ড নটিছ চাই উই হেভ টু এক্ট বিকজ উই আৰ হিয়াৰ টু প্ৰিজাৰ্ভ এণ্ড প্ৰটেক্ট দ্য লাইফ এণ্ড লিবাৰ্টি অফ দ্য পিপল বাট উইডিন দেট অলছ' দ্য লাষ্ট এইট মান্থ পৰেশ বৰুৱা ডাঙৰীয়াই যিমানখিনি সদিচ্ছা দেখুৱাইছে ভাৰত চৰকাৰ আৰু অসম চৰকাৰেও ইকুৱেলি সিমানে সদিচ্ছা আমি দেখুৱাইছোঁ আৰু মই ভাবোঁ যে দিছ বহুত এনেকুৱা কমপ্লিকেটেড ইছ্যু ৰিজলভ কৰাৰ আগতে ইউ হেভ টু গ' ভেৰি শ্ল' এণ্ড কেয়াৰফুল ৱে চ' মই ভাবোঁ ইট ইজ এ বিগিনিং অৱ এন এণ্ড মানে এটা পিছফুল চিটুৱেশ্যন হ'বগৈ ডেট বিগিনিং হেজ বিন নাও দেয়াৰ বিগিনিংটো আমি দেখা পাইছোঁ আই ডো নট নো আই ডো নট ওৱান টু পু টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰী বাট মই ভাবোঁ যে এতিয়া যিটো এটা পজিশ্যনিং দুয়োটা পাৰ্টীয়ে লৈছে This should not reverse. hostile situation at goi. We are seeing some kind of beginning of a peace. Now, when it will mature, it is a complicated situation. He is there in jungle from 1984, 82. And Assam police has also in Warpath since then. So it is very, very difficult and complicated situation. But even then, I dare to say that. বিগিনি এটা শেষৰ আৰম্ভণি এটা আমি দেখা পাইছো ইজমাৰপন টুমৰো What will be the government's stand if a new insurgent group is formed? Are you going to start negotiating again because that will encourage insurgency? <coughs> what is your stand? And I have got another question which I will ask as soon as you finish. What's been the uh, important point which highlighted in my pre uh, introductory speech that tribal insurgency to Amar initiative It was the decision of tribal people. যে আমি আৰু ইনচাৰ্জেঞ্চি কাকো কৰিব নিদিওঁ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ডিফাৰেঞ্চ যদি গভৰ্ণমেণ্ট আৰু এন ডি এফ বিৰ মাজত নিগ'চিয়েচন হ'লহেঁতেন গভৰ্ণমেণ্ট আৰু ডি এল এন এৰ মাজত ডিচিশ্যন হ'লেহেঁতেন গভৰ্ণমেণ্ট আৰু কাৰ্বি লগত ডিচিশ্যন হ'লেহেঁতেন ইট উড হেভ বিন ডিফিকাল্ট বাট দিছ পিছ ইজ ৰিজাল্ট অব এ ভেৰি ভেৰি টিনিয়াৰ্জ হাৰ্ড ৱৰ্ক অব দ্য চিভিল ছ'চাইটি এণ্ড নাও ট্ৰাইবেলছ আৰ ডিটাৰমাইন যে আমাৰ ইয়াত আমি আৰু কাকো মিলিটেঞ্চি কৰিব নিদিওঁ আৰু আমি ইয়াত ব্লাড ছেট নিবিচাৰোঁ হুৱেন চিভিল ছ'চাইটি আৰ শ্ব' ফ্ৰামলি উইথ ইউ দেন আই ডুনট চি এনি ইৰাপশ্যন অফ ট্ৰাইবেল ইনচাৰজেঞ্চি আনলেছ উই ইনফ্লিক চাম ইনজাষ্টিছ টু দেম আমি যদি কিবা তেওঁলোকক আকৌ এবাৰ এটা ইনজাষ্টিছ ইনফ্লিক কৰি দিওঁ যিটোত যিটো ৰিজাল্ট আজি আমি পাইছোঁ মই কেতিয়াবা কেতিয়াবা কওঁ যে দ্য ছভেনিষ্ট মেণ্টেলিটি হেজ পেইডাছ এ হিউজ আমি যদি অসমৰ মেইন ষ্ট্ৰীমৰ মানুহখিনি জনজাতি লোকসকলৰ লগত মিলি থাকিব খোজো উই ডু নট শ্ব' ছভেনিজিম অভাৰ ডেম ডেট ইউ আৰ এ ছেকেণ্ড ক্লাছ চিটিজেন উই আৰ ফাৰ্ষ্ট ক্লাছ চিটিজেন আমাৰ যদি মাইণ্ডছেটটো বদলি নাযায় লাষ্ট দহ পোন্ধৰ বছৰত অসমীয়া মানুহৰ যিটো মাইণ্ডছেট আছে ইফ উই কণ্টিনিউ উইথ ডেট মাইণ্ডছেট I do not see eruption of any tribal insurgency. My last question. Uh, you have said, uh, you have given a very uh, positive picture of the state, which we are very happy to hear it from you in 2021. You have said that there are large scale progress as far as the social sector schemes are concerned, mm. capital intensive schemes are concerned. That means there is a lot of infrastructure development projects going on. Uh, now, my question is obviously, you have a lot of plans in mind. I would like to hear it from you. What are the steps you're going to take for generating livelihood options, self-employment schemes, so that you don't have to give grants or social sector grants to the people so that they can survive on their own? What is your plan? Uh, the primary aim is the self-sufficiency. If you see that we can we could have add another forty thousand crore in our annual GDP if we could have চেল্ফ চাফিচিয়েণ্ট ইন এগ্ৰিকালচাৰ হৰ্টিকালচাৰ এণ্ড ডায়েৰী ছ' ষ্টেট গভৰ্ণমেণ্ট এণ্টেয়াৰ ফ'কাছ ইজ টু এনচিয়'ৰ ডেট উই বিকাম ছেল্ফ চাফিচিয়েণ্ট যাতে আমি অসমত চেল্ফ চাফিচিয়েণ্ট হ'ব পাৰোঁ ডায়েৰী মিট পল্ট্ৰি কৃষি গোটেইখিনি সেইটোত যদি আমি হ'ব পাৰোঁ তেতিয়াহ'লে অট'মেটিকেলি দেৰ উইল বি লাইভলিহুড ওৱান লাক্স এমপ্লয়মেণ্ট গভৰ্ণমেণ্ট ছেক্টৰ উই আৰ টেকিং আপ দ্য চেল্ফ হেল্প গ্ৰুপ মুভমেণ্ট এণ্ড দ্য চেল্ফ এমপ্লয়মেণ্ট ইনিচিয়েটিভ আৰু এটা আমি খুব কাম হাতত লৈছোঁ যে মেক্সিমাম ৰিক্ৰুটমেণ্ট ইন চেণ্ট্ৰেল পেৰামিলিটাৰী ফ'ৰ্চেছ এণ্ড ইণ্ডিয়ান আৰ্মি আই এম টেকিং ৰেগুলাৰ এডভাইচ ফ্ৰম দ্য ডিষ্টিংগুইজ জেণ্টলমেন হু আৰ ছাৰ্ভিং ইন ভেৰি হাই পোষ্ট ইন ইণ্ডিয়ান আৰ্মি ফ্ৰম এছাম উই আৰ ইন ৰেগুলাৰ ডিছকাশ্যন টুডে ইন কেবিনেট উই হেভ চেংশ্যন এ ভেৰি ইম্পৰ্টেণ্ট প্ৰজেক্ট অ'ন দিছ লাইন আপোনালোকে কালি বা পৰহি হুৱেন এভাৰ মাই কলিগ উইল এড্ৰেছ প্ৰেছ আপোনালোকে গম পাব আৰু অসমত আন এমপ্লয়ড লৈ পেলাই লাইভলিহুড লৈ পেলাই দেৰ ৱাজ এ ইছু আমাৰ কোনো এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্টাৰ নাছিলে আমি যেতিয়া কওঁ যে পঁচিছ লাখ দিছ টুৱেণ্টি ফাইভ লাখ ইজ এ কিউমেলিটিভ ফিগাৰ কাৰণ উই হেড এ মেনুৱেল ছিষ্টেমৰ ৰেজিষ্ট্ৰেশ্যন কোনোবাই যদি চাকৰি পায় নামটো কাটা নাযায় চ' ইট ৱাজ এ ভেৰি ডিফিকাল্ট ছিষ্টেম এইবাৰ আমি যে ক'লোঁ যে অল ৰিনিউৱেল এণ্ড এপ্লিকেশ্যন শ্বুড হেপেন থ্ৰু কম্পিউটাৰ এই বছৰ নতুন এমপ্লয় আনএমপ্লয়ড ল'ৰা আমাৰ লগত ৰেজিষ্টাৰ কৰিছে ওৱান লাখ ফিফটি ছিক্স থাউজেণ্ড ইন লাষ্ট এইট মান্থ চ' ডেট শ্ব'জ মই জেনেৰেলি মই ভাবোঁ যে আমি যিমান প্ৰজেক্ট কৰি আছোঁ আন এমপ্লয়মেণ্ট ডেট কাইণ্ড অফ আনএমপ্লয়মেণ্ট ইজ নট হেয়াৰ ইন আছাম তেনেকুৱা এটা মোৰ ভাবিব মন যায় বাট উইল ৱেইট আপ টু থাৰ্টি ফাৰ্ষ্ট মাৰ্চ টু গিভ এ চলিড ডেটা ইয়াৰ লগত আমি কিছুমান কাম কৰিছোঁ এতিয়া যে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ল'ৰাবিলাক ৰেজিষ্টাৰ হ'ব না উই আৰ ইন টাটছ উইথ ভেৰিয়াছ এমপ্লয়মেণ্ট বেছ ৱেব প'ৰ্টেল চাপ'জ নকৰি ডট কম অমুক তমুক আমাৰ ডাটাটোৰ ওপৰত তেওঁলোকে এ আই কৰি ল'ব কৰি মেট্ৰিকৰ ল'ৰাবিলাকৰ ওচৰত এই ধৰণৰ চাৰ্ভিছৰ ৰেফাৰেঞ্চ আহি যাব মেডিকেলৰ ওপৰত সেই ধৰণৰ ছাৰ্ভিচৰ কাগজ আহি যাব যে আপোনালোক ইণ্টাৰভিউত আহক আমাৰ এই ধৰণৰ চ' লাইভলিহুড এণ্ড এমপ্লয়মেণ্ট জেনেৰেশ্যন ইজ ওৱান অফ আৱাৰ প্ৰায়ৰিটি আৰু মই ভাবোঁ যে উইল চি লট অফ পজিটিভ মুভমেণ্ট অন ডেট অলছ' ইন টু থাউজেণ্ড টুৱেণ্টি টুকাশ Uh, nationally the trend is that government is withdrawing from businesses. Whereas in Assam we have seen you are increasing your sphere of influence. Is this towards the 10% GDP addition which you are planning or uh, is it uh, something to do more of an emotional connect uh, or does it make a business sense like to increase the sphere of influence which you are presently doing? No, we have increased our share only in uh, assam accord based refinery that is nrl because nrl is very very emotive to the people of assam but we also see a business there if you see singapore government their revenue come 50% from the tax 50% from the shares or the investment they made so assam government has taken two very very crucial decisions to invest in nrl that will give us uh, leeway of around seven to eight hundred course of uh, uh, dividend annually after a few years. Number of fertilizer, we see lot of business there. That is why we have decided to increase twenty six percent. We are also taking another big step of bringing all our profit making petrochemicals PSU under one holding company so that we can unlock the value of our investment. Gujarat Petrochemicals, being one holding company, they have unlocked their potential. We have Assam Gas Company, we have NTPC, we have our shares in uh, Purvabharati, we have our share in uh, petrochemicals, gas cracker. But this is bit and bit. We want to bring all this investment in one holding company ছ' ডেট ডেড হোল্ডিং কোম্পানী উই আৰমন্ত্ৰী কৈ আছে আপোনাৰ পৰা যিখিনি আলোচনা আৰম্ভ হ'ব তাৰপিছত কিন্তু সকলোকে ডাঙৰ হৈছে স্থানীয় নিৰাপদ মানে নিবনুৱা সমস্যা মানে লোকেল আমাৰ যিটো আমাৰ অসমৰ অসমীয়া সত্তা সেই সত্ত কেনেকৈ আগুৱাই লৈ যাব চ'ল যদি জাতিটোক আগুৱাই লৈ যাব লাগে চাকৰিমুখী মানসিকতাৰ পৰা জাতিটোক দূৰত নিব লাগিব আজি অসম গৰ্ণমেণ্ট হেজ গিভেন এমপ্লয়মেণ্ট কিন্তু যদি গৰ্ণমেণ্টে অকল এমপ্লয়মেণ্টৰ চ'ৰ্চ হয় তেতিয়াহ'লে আমি এটা সময়ত ৰখি যাব লাগিব সেইকাৰণে চেল্ফ চাফিচিয়েঞ্চি ইন এগ্ৰিকালচাৰ এম এছ এম ই মুভমেণ্ট স্কিল এই গোটেইবিলাকৰ ওপৰত আমাৰ বহুত বেছি ফ'কাছ আছে আৰু মই ভাবোঁ যে আন এমপ্লয়মেণ্ট প্ৰব্লেম উইল বি এবল টু টেকেল কাৰণ উইথ গ্ৰ'থ অপৰচুনিটি কাম যদি অসমৰ টেন পাৰ্চেণ্ট ইকনমি গ্ৰোথ এভৰি ইয়েৰ হয় দেন উইল বি এবল টু এবজাৰ্ভ দ্য আনম্প্ল ইউথ ইন ভেৰিয়াছ বিজনেচেছ এণ্ড ভেৰিয়াছ এক্টিভিটিছ ইম্পৰ্টেণ্ট থিং ইজ ডেট ইকনমি নিড টু গ্ৰ' আৰু উই আৰ গ্ৰয়িং ছ' ডেট গিভছ ইউ এ হোপ প্ৰণয় অসমীয়া ভাষা এ পি এছ চিত কেতিয়াও নাছিলেই অসমীয়া ভাষা কম্পালচৰী এ পি এছ চিত হ'ব লাগে বুলি কোনো আইন কেতিয়াও কতো নাছিলেই এইবাৰ আমি পৰীক্ষামূলকভাৱে তাক প্ৰৱৰ্তন কৰিছিলোঁ এটা মানুহৰ মাজত এটা ভুল ধাৰণা দিয়া হৈছে যেন কোনোবাই অসমীয়া ভাষা কম্পালচৰী এ চি এছত আগত কৰি ৰাখিছিল ষ্টেট গভৰ্ণমেণ্টে এইটো চেঞ্জ কৰিছিল প্ৰথমবাৰৰ পৰীক্ষাত আমি পৰীক্ষামূলকভাৱে সেইটো কৰাৰ চেষ্টা কৰিছিলোঁ বাট ইট লিডছ টু লট অফ কমপ্লিকেশ্যন আমাৰ অসমীয়া ল'ৰাবিলাকে আহি আপত্তি কৰে যে আমি ইংলিছ মিডিয়ামত পঢ়িলোঁ দাদা এতিয়া আমি চাকৰি নকৰিম নেকি গতিকে এটা যিটো ধাৰণা দিয়া হৈছে যেন কোনোবা তৰুণ গগৈৰ দিনতো অসমীয়া আছিলে সৰ্বানন্দ সোণোৱালৰ দিনতো অসমীয়া আছিলে এইটো নহয় এই পাৰ্টিকুলাৰ বেটছটোৰ ক্ষেত্ৰতহে এইটো প্ৰৱৰ্তন কৰা হৈছিল নহয় তেওঁলোকৰ ডেট ইজ দ্য ইম্পৰ্টেণ্ট থিং অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীৰ কাৰণে প্ৰথমবাৰৰ বাবে অসম চৰকাৰে সিদ্ধান্ত লৈছে যে তেওঁলোকে এইবাৰৰ পৰা অসমীয়াতে পৰীক্ষা দিব পাৰিব আমাৰ মানুহৰ মাইণ্ডটো দুই ধৰণে যায় মই যেতিয়া মেডিকেল ইঞ্জিনিয়াৰিঙৰ কৰ্চটো অসমীয়া কৰিব খোজো একেজন মানুহে আৰ্টিকল লিখি দিয়ে তেওঁ কি ডাক্তৰ বনাব খুজিছে আকৌ অসমীয়াটো যদি আউট অফ দিছ আমি ক কম্পালচৰী অসমীয়া দিব নালাগে তেতিয়া আকৌ অসমীয়া ভাষাৰ ওপৰত প্ৰহাৰ কৰিলে কথাটো হ'ল যে অসমীয়া মিডিয়ামত পঢ়া ল'ৰাখিনিক আপোনালোকে আগুৱাই যোৱাৰ সুযোগ দিব লাগিব সেইকাৰণে দুই হাজাৰ তেইছত মেডিকেল ইঞ্জিনিয়াৰিঙৰ চবৰে প্ৰৱেশিকা পৰীক্ষা আমি অসমীয়াত পাতিম আমাৰ আৰু টেক্সবুক অসমীয়াত হ'ব আৰু চাইমেলটেনিয়াছলি আমি বড়ো বা আন সহযোগী ভাষাটো আমি কৰি কৰি গৈ থাকিম উইল ক্ৰিয়েট এ ইক' ছিষ্টেম ফৰ আছামী ষ্টুডেণ্ট কিন্তু এতিয়া আমাৰ এটা ধাৰণা হৈছে যে অসমীয়া ভাষা জীয়াই ৰখাৰ দায়িত্ব অসম চৰকাৰৰ ইট ইজ এটো আমাৰ দায়িত্ব নহয় এইটো পাব্লিকৰ দায়িত্ব নিজৰ ল'ৰা ছোৱালীক অসমীয়া স্কুলত পঢ়োৱা আমি যিসকলে অসমীয়া মিডিয়ামত পঢ়িলোঁ তেওঁলোকে নিজৰ স্কুলখনলৈকে গৈ নিজৰ স্কুলখন ধুনীয়া কৰা ইংলিছ স্কুলৰ লগত কম্পিটিটিভ কৰা গোটেই বলটো সাহিত্য সভা বা আনে আহি চৰকাৰক কয় যে অসমীয়া ভাষাটো ৰক্ষা কৰক উই আৰ গৰ্ণমেণ্ট আমি অসমীয়া ভাষীৰ কাৰণে হিন্দী ভাষীৰ কাৰণে বঙালীভাষীৰ কাৰণেও আমি টাই ভাষাৰ কাৰণেও উই আৰ টু ফৰ এভৰিবডি কিন্তু অসমীয়া হিচাপে মই ভাবোঁ যে অসমীয়া ভাষাটো যদি ৰাখিব লাগে অসমীয়া মানুহে তাৰ কাৰণে ইনিচিয়েটিভ ল'ব লাগিব আজিতো ধৰক বিজেপি নাথাকিলেতো ইয়াত আজমল চাহাবে মুখ্যমন্ত্ৰী হৈ গ'লে তেওঁ কি অসমীয়া ভাষাটো ৰাখিব নেকি এক্সাম্পল কৈছো উই আৰ হেডিং টু ডেট চিটুৱেশ্যন আফটাৰ থাৰ্টি ইয়েৰ্ছ মই কি কৰিব লাগিব মই অসমীয়া স্কুল চাওক উৎপল দা নাই নহয় উৎপল দা আপোনালোকে অকণমান মাইণ্ড চেটটোৰ লগত নিজক ক' ৰিলেট কৰিব লাগিব অসমীয়া স্কুলত মই পাঁচজন ষ্টুডেণ্টৰ বিপৰীতে পঁচিছজন শিক্ষকক দৰমহা দিওঁ আৰু কি কৰিব পাৰে চৰকাৰে পাঁচজন ষ্টুডেণ্টৰ এগেইনষ্ট টুৱেণ্টি ফাইভ টিচাৰক আমি চেলাৰী দিওঁ কম্পিট কৰোৱাব কোনে শিক্ষকখিনিয়ে কৰোৱাবতো ন ইনফ্ৰাষ্ট্ৰাকচাৰ কি লাগে আপুনি এখন কলেজক নহয় চক এতিয়া ফেন যদি নচলে চৰকাৰ দায়বদ্ধ চৰকাৰে মান্থলি পইচা এনুৱেল পইচা তাত দিয়া আছে যদি এলাম্নিকসকলে ইণ্টাৰেষ্ট নলয় কোনোবা ইনষ্টিটিউচন গ্ৰ' হ'ব নেকি আজি যদি প্ৰাক্তন ছাত্ৰসকলে গ্ৰ' নকৰে মইতো ইণ্ডিপেণ্ডেঞ্চ ডে' স্পীচতো কৈ আছোঁ যে প্ৰাক্তন ছাত্ৰসকলে দায়িত্ব লওক আজি আজি যদি কটন কলেজিয়েড স্কুলৰ ইনফ্ৰাষ্ট্ৰাকচাৰতকৈ শংকৰদেৱ শিশু নিকেতনৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বহুত বেয়া তাৰ পৰাটো জীৱন্ত ছাত্ৰ ওলাইছে এখন অসমত চৰকাৰে যিমান অসমীয়া মাধ্যমৰ কাৰণে ইনভেষ্ট কৰি আছে কোনো চৰকাৰে কৰা নাই এগেইনষ্ট ফাইভ টি ষ্টুডেণ্ট উই পে' টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ টিচাৰ ষ্টুডেণ্টৰ বিপৰীতে প্ৰতি মাহত আমি দহ লাখ টকা খৰচ কৰোঁ দহজন ষ্টুডেণ্টৰ বিপৰীতে প্ৰতি মাহত আমি পোন্ধৰ লাখ খৰচ কৰোঁ তাতকৈ আমি কি কৰিব পাৰোঁ কিন্তু যদি দেউতাক মাকে কয় যে মই মোৰ ল'ৰাই অসমীয়া স্কুলত নপঢ়াওঁ তে চৰকাৰখনৰ দায়িত্ব কি হ'ব আমিতো আমাৰ ভোট দিয়া মানুহৰ কথা শুনিব লাগিব না কিয় অসুবিধাটো কি আছে চিবিএছৰ পৰা স্কুলৰ পৰা ল'ৰাই এখন চেবা থাকিলে এখন চিবিএছ থাকিলে এতিয়া ছয় চবে গাৰ্জেন মই ক'ত যাওঁ আমিতো গাৰ্জেনক কোৱা নাই যে কম্পালচৰিলি আপুনি চিবিএছ এডমিশ্যন দিয়ক ইয়াত তিনিটা অপশ্যন আছে আপোনাক মই ভাতৰ লগত এতিয়া ভেজিটেৰিয়ানো দিম নন ভেজিটেৰিয়ানো দিম শাক পাচলিও দিম কোনটো খাব আপুনি খাব এতিয়া আমাৰ অসমীয়া মধ্যবিত্ত একচাম মানুহৰ ধাৰণা চৰকাৰৰ স্কুলত ষ্টুডেণ্ট আহক নাহক অসমীয়া মাধ্যমৰ স্কুল চৰকাৰে খুলি থাকিব লাগে দুখীয়া ল'ৰাই ক'ত পঢ়িব ৰিক্সালা ঠালালা ল'ৰাই নিজৰ পকেটৰ পইচা বাপেক মাকৰ কপালৰ ঘাম মাটিত পেলোৱা টকা দি ইংলিছ স্কুলত পঢ়ে সেই দুখীয়া মানুহজনৰ লগত মই থিয় হ'ব নালাগিব নেকি মোৰতো ফাৰ্ষ্ট অব্লিকেশ্যনটো দুখীয়া মানুহজনৰ প্ৰতি আছে আমি সকলোৱে নিজৰ ল'ৰাবিলাকক ইংলিছ স্কুলত সোমোৱাই লৈছোঁ উই আৰ ইন এ কমফৰ্ট জোন তাৰপিছত মই কৈ আছোঁ যে ৰিক্সালা ঠেলালা ল'ৰাৰ কাৰণে এখন অসমীয়া স্কুল পাতি দিম তাতে যি নহওক তাতেই তেওঁ যাব লাগিব সেইটোতো হ'ব নোৱাৰে চৰকাৰৰ দায়িত্ব আছে বড়ো মিডিয়ামো পাতিব অসমীয়া মিডিয়াম ইংৰাজী মিডিয়াম য'ত পঢ়ে কিন্তু এজ এ অসমৰ যিহেতু চৰকাৰী ভাষা অসমীয়া উই আৰ মেকিং নাইণ্টিজ টু টেন ৰেচিঅ' যে নাইণ্টি পাৰ্চেণ্ট স্কুল অসমীয়া দহ পাৰ্চেণ্ট স্কুল বাকী মাধ্যমত আৰু অসমত ইংৰাজী মাধ্যমৰ শিক্ষা আগত আগৰ পৰাও আছে ইংৰাজী মাধ্যমৰ স্কুল শৰতসিংহৰ দিনতো আছে গোপীনাথ বৰদলৈ দিনতো আছিলে উই আৰ নট টেকিং এনি নিউ ডিচিশ্যন আজি আপোনালোকে হাফলঙত যাওক অল ইংলিছ মিডিয়াম স্কুল বঙালী স্কুল পাতিছিল গোপীনাথ বৰদলৈ শৰতসিংহৰ দিনত এতিয়া ইনফৰ্মেশ্যনটো থকাৰ কাৰণে ভাবে যে চব কাম আমি নতুনকৈ কৰিলোঁ আগৰ টুইটাৰ ফেচবুক নাছিলে এইটো আগৰ পৰাই চলি আছিলে পল্টন বজাৰত মানুহৰ মাজত দেখা দেখি কৈ বেংগলী স্কুলখনতো আমি পাতি থোৱা স্কুল নহয় সেইখনতো আমাৰ দৰে কোনোবা চৰকাৰে আগত পাতি থৈ দিয়া স্কুল প্ৰত্যেকটো ৰেলৱে কলনীত বেংগলী স্কুল আছিল তাৰমানে এইটো অসম গভৰ্ণমেণ্টৰ আগৰ পৰাই নিয়ম যে জুন মিডিয়ামত জুনে পঢ়িব খোজে তাতেই তাৰ স্কুল পাতি দিয়া এইটো এল্ড পলিচি আমিতো একো চেঞ্জ কৰা নাই আপুনি কেইবাটাও ঘোষণা কৰিছিল নিৰ্বাচনৰ আগত ইতিমধ্যে আপুনি সদৰি কৰিছে চাৰিটামান কাম আৰম্ভ হৈছে কিন্তু ছয় নং দফা আৰু এন আৰ চি সম্পৰ্কত আপোনাৰ পৰা মন্তব্য বিচাৰিছোঁ এন আৰ চি ছুপ্ৰিম ক'ৰ্টত আছে ছয় নং দফালৈ আমি আগবাঢ়িব পৰা নাই কাৰণ ছয় নম্বৰ দফাটো আমি এইকাৰণে আগবাঢ়িব পৰা নাই যে তেওঁলোকৰ যিখিনি ৰিকমেণ্ডেশ্যন দে দ'জ ৰিক'মেণ্ডেশ্যন দাজ নট ফুলফিল দ্য জুডিচিয়েল স্কুটিনী কোনো জেগাত কোৰ্টে কৈ থৈছে যে ফিফটি পাৰ্চেণ্টৰ ওপৰত ৰিজাৰ্ভেশ্যন নহয় ক্লছ ছিক্সৰ কমিটিয়ে কৈছে ইউ মেক হাণ্ড্ৰেড পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন এতিয়া চুপ্ৰিম কোৰ্টক বাদ দিটো আইন নহয় গৈ পৃথিৱীত গতিকে আমি উই আৰ টকিং টু আছো ফৰ ভায়ামেডিয়া কি কৰিব পাৰোঁ আৰু আলাপ আলোচনা চলি আছে আছোৰ লগত এটা কথা সুধিব বিচাৰিছো ছয় জনগোষ্ঠীক জনজাতিকৰণৰ বিৰোধিতা বৰ্তমানৰ জনজাতীয়সকলে বিৰোধিতা কৰে তেওঁলোকে কয় যে এওঁলোকক যিদিনাখনে জনজাতীয় কৰি দিব সিদিনাখনেই আমাৰ অস্তিত্ব নোহোৱা হৈ যাব আফটাৰ ভেৰিয়াছ ৰাউণ্ড অফ ডিচকাশ্যন মৰাণ আৰু মটকক জনজাতিকৰণত বৰ্তমানৰ জনজাতীয়সকলে সন্মতি প্ৰকাশ কৰিছে চুতীয়াসকলৰ ক্ষেত্ৰতো কিছু আগবাঢ়িছে এটা এটাকৈ জনগোষ্ঠীৰ লগৰ বিষয়বিলাক আমি বৰ্তমানৰ জন জনজাতীয়সকলৰ লগত পাতি আছোঁ বৰ্তমান এটা তেওঁলোকৰ পৰা পৰামৰ্শ আহিছে যে বৰ্তমানৰ জনজাতি আৰু তেওঁলোকৰ ছয় জনগোষ্ঠীক মুখামুখিকৈ বহুৱাই দিব লাগে আৰু সেই দিশত আমি আগবাঢ়ি আছোঁ

মটকসকলৰ ক্ষেত্ৰত মানিলে চুতীয়াসকলৰ ক্ষেত্ৰত ছেভেণ্টি পাৰ্চেণ্ট তেওঁলোকে মানিছে অবিভক্ত গোৱালপাৰা জিলাৰ কোচ ৰাজবংশীসকলৰ ক্ষেত্ৰত মানিছে আদিবাসীৰ কিছু কমিউনিটিৰ ক্ষেত্ৰত বৰ্তমানৰ জনজাতীয় লোকসকলে মানিছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ যেতিয়া আমি কৰিম এনেকুৱা এটা প্ৰতিবেদন দিব লাগিব য'ত কোনো বৰ্তমানৰ জনজাতীয় সংঘই তাৰ বিৰুদ্ধে ষ্টেটমেণ্ট নিদিয়ে সকলোৱে যাতে একেলগে ভাৰত চৰকাৰক কয় যে তোমালোকে কৰা আমাৰ আপত্তি নাই আৰু সেই আইডিয়েল পজিশ্যনটোলৈকে যাবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ অহা কেইটামান মাহত ছয় জনগোষ্ঠী আৰু চি চি টুৱা যিটো জনজাতীয় লোকসকলৰ উমৈহতীয়া মঞ্চ দুয়োটা মঞ্চৰ মাজত মুখামুখিকৈ আলোচনা হ'ব আৰু মই ভাবোঁ যে লাহে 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 পৰিৱেশটো হৈ গৈ থাকিব আৰু বহুত বেছিয়েতো যদি কাৰোবাৰ আৱেগক নামানি আমি আগবাঢ়ি যাব লাগে ইট উইল বেক ফায়াৰ মুখ্যমন্ত্ৰীৰ ডাঙৰ এটা কথা সুধিব বিচাৰিছোঁ হয় এইফালৰ পৰা হয় মই মই দুটা এক্সট্ৰিমিষ্ট অৰ্গেনাইজেশ্যন চিজফায়াৰৰ লগত জড়িত হৈ আছিলোঁ ত' মই তাৰ পৰা এটা কথাই বুজিব পাৰিছিলোঁ কি ৰিহেবিলিটেশ্যন যিটো ছিষ্টেম যিখিনি সিহঁতৰ কেডাৰ্ছ থাকে সেই কেডাৰ্ছখিনিক ৰিহেবিলিটেশ্যনৰ ছিষ্টেমটো এতিয়ালৈকে ঠিক ঠাক নোহোৱাৰ কাৰণে আচলতে পৰৱৰ্তী সময়ত গৈ পেলাই আকৌ এটা অৰ্গেনাইজেশ্যনৰ জন্ম হয় আপুনি নিশ্চয় কৈছে যে স্থানীয় মানুহে ট্ৰাইবেল মানুহখিনিয়ে নিবিচৰাকৈও নিবিচাৰে কিন্তু আচলতে তেওঁলোকৰ লগত কথা নোহোৱাকৈ এই কাৰবাৰটো হয় তাৰ কাৰণে মই নিজে এবাৰ এম অ' এছত থাকোঁতে তেতিয়া কৈছিলোঁ যে তেওঁলোকক ৰিহেবিলিটেশ্যন পেকেজত বিশেষকৈ বৰ্ডাৰ এৰিয়াত তেওঁলোকক লগাব পাৰে কিন্তু এই ক্ষেত্ৰত এতিয়ালৈকে গোটেইখিনি কথা ক্লিয়াৰ নহ'ল যাৰ কাৰণে কেইবাটাও অৰ্গেনাইজেশ্যন যেনেকৈ মই এইচ পি চি ডিৰ লগতো জড়িত হৈ আছিলোঁ কিন্তু এইচ পি চি ডিৰ লগত এটাও কথা নহ'ল কথাটো হ'ল এনেকুৱা যে এন ডি এফ বিৰ লগত আমাৰ যিমান ৰিহেবিলিটেশ্যনৰ কমিটমেণ্ট আছিল আমি গোটেইখিনি পূৰা কৰিছোঁ আৰু লাহে লাহে আমি বহুত কেইটা আঁচনি লৈ আমাৰ গোটেই কমিটমেণ্টখিনি আমি পূৰা কৰিছোঁ সমস্যাটো এইটো হয় যে চিজ ফায়াৰৰ পিছত তেওঁলোকে যিখন তালিকা দিয়ে সেই তালিকাখন প্ৰথম তালিকাতকৈ বহুত বেছি ল'ৰা ছোৱালীৰ তালিকা দিয়ে আৰু তাৰ পৰাই কনফিউজনটো আৰম্ভ হয় সেইকাৰণে এইবাৰ আমি ঠিক কৰিছোঁ যে আলোচনাৰ আগতেই কেডাৰৰ নম্বৰটো দিব লাগিব যাতে পিছত কেডাৰৰ সংখ্যাটো বাঢ়ি নাযায় ক'ৰবাত ক'ৰবাত চাৰি হাজাৰ পাঁচ হাজাৰ ল'ৰালৈকেও তেওঁলোকে নাম দিয়ে আৰু তেওঁলোকে কয় যে এইখিনি আমাৰ শুভাকাংক্ষী আছিল অভাৰগ্ৰাউণ্ড এক্টিভিটি আছিল সেইকাৰণে

ইউ পি এছ চিৰ কাৰণে কালি অহাকালি যেতিয়া কেবিনেট ব্ৰিফিঙত আপোনালোকে এই গোটেইখিনিৰ ওপৰত এটা সুন্দৰ ব্ৰিফিং এটা পাব য'ত আমি আৰ্মি পেৰামিলিটেৰী ফ'ৰ্চ ইউ পি এছ চি বেংকৰ ৰিক্ৰুইটমেণ্ট এই গোটেইখিনিৰ ওপৰতে আমি কেইটামান সিদ্ধান্ত লৈছোঁ আৰু গভমেণ্টে খুব এক্টিভলি চেষ্টা কৰিব খুজিছে যাতে আমি এই কামখিনি কৰিব পাৰোঁ অনুৰাধা বাইদেউ মানে মেইল ভইচ আৰ অলৱেজ ষ্ট্ৰং সেইটো এতিয়াও চলি আছে এনিৱে মই আপোনাক নতুন বছৰৰ সকলো কেবিনেটক সকলোকে শুভেচ্ছা জনালোঁ প্ৰথমতে কওঁ আপোনাৰ সেইটো আনে কিভাৱে নাজানো আপোনাৰ মানে যিটো গ্ৰাউণ্ড ৰিয়েলিটিৰ ওপৰত আপোনাৰ জ্ঞানটো বেছি সেইকাৰণে বহুত সাহসী কথা মানে আপুনি পদক্ষেপ লৈ আছে মই এটা কথা সুধিব খুজিছোঁ এই যে এ পি এছ চি কথাটোত আমাৰ ভাষা যদিও ষ্টেট লেংগুৱেজ অসমীয়া আমাৰ বড়ো আৰু বাংলা লগত আছে এনেকুৱা কথা হ'ব পাৰে নেকি যে যিহেতুকে পশ্চিমবংগ আৰু ত্ৰিপুৰাত বাংলা ভাষাটো চলে আমাৰ বাংলা ভাষাৰ মাধ্যমেদি পশ্চিমবংগ ত্ৰিপুৰাৰ মানে কেণ্ডিডেটে আমাৰ এ পি এছ চিত এপেয়াৰ কৰিব পাৰে নেকি যিহেতুকে বাংলা ভাষাত আহিব সেইটো একচুৱেলি আমাৰ গোটেই সমস্যাটো হৈছে কি যে গভৰ্ণমেণ্টৰ গোটেই অৰ্ডাৰটো আমি ভাল কৰি বহুতে চোৱা নাই তিনিটা কণ্ডিশ্যন আমি লগাইছোঁ যে ভাষা যি নহওক সেই মানুহজন অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব নাম্বাৰ ওৱান ছেকেণ্ড তেওঁৰ অসমৰ দেউতাক মাক বা তেওঁ অসমৰ স্কুলত পঢ়িব লাগিব অসমীয়া ভাষা বা যিকোনো জনজাতীয় ভাষা এটা সলসলীয়াকৈ ক'ব পৰা হ'ব লাগিব নহয় সেইটো সেইটো হয় কিন্তু এনেকুৱা কৰিব নোৱাৰি নেকি মানে মই এই যে পাৰ্মানেণ্ট ৰেচিডেণ্টৰ কথা কৈছোঁ সেই ক্ষেত্ৰত কিছু মানে শংকা থাকি যায়

যে আমাৰ ইয়াতে কোনোবাই ডুপ্লিকেট কাগজ ওলাব কোনোবাই ডুপ্লিকেট কাম কৰিব অলপমান এতিয়া বাহিৰত গ'লে গম পাব উই হে দ্য ইমেজ অফ আছাম গভমেণ্ট ইজ চেইঞ্জ এতিয়াতো কোনো সাহসেই নকৰে কাগজত লিখা কথাৰ বাদে কিবা এটা কৰিবৰ কাৰণে কাৰণ শাস্তিটো কি আছে পূৰা লিখা আছে অসমৰ মানুহৰ লগত যুঁজিলে কি কৰিব লাগিব গতিকে সেই মই সেইটোলৈ মই কোনো ভয়ে নাই খোৱা আৰু এইবাৰ মেডিকেলতো আপোনালোকে প্ৰথমবাৰ দেখিব যিমানবিলাক আমিতো আৱেগিক হৈ আছিলোঁ কিন্তু কোনেও আমি জনা নাছিলোঁ যে ই ডাব্লিউ এছত এজনো অসমীয়া ল'ৰাই নাই পোৱা আজি দুতিনি বছৰত যদি মূল সুতিৰ অসমীয়া বুলি কয় এতিয়া কিবা এটা আমি ক'লেই চি বি এছ ই স্কুল এখন কিয় পাতিছোঁ বুলি ক'লে হুলস্থুল হৈ যায় কিন্তু দেউতাক মাকে নিজে চি বি এছ ই স্কুলত দিলে কোনেও নামাতে ডেট ডিফাৰেণ্ট কথা আজি তিনি বছৰ মেডিকেলৰ ই ডাব্লিউ এছ স্কোটাত অসমীয়া মূল খুঁটিৰ এটা ল'ৰাই উচিত পোৱা নাছিল এইবাৰ আমি ব্যৱস্থা লৈছোঁ যাতে অসমীয়া মূল খুঁটি ল'ৰাদি মেডিকেল কলেজ থাকে বাহিৰাও পাওক মূল খুঁটি ল'ৰাইও পাওক এইবাৰ আমি যিটো ষ্ট্ৰং পলিচি লৈছোঁ মই কোনো ষ্টেটৰ নাম নকওঁ ধুবুৰীৰ পৰা এশ মিটাৰ দূৰৰ ল'ৰাইও নাপায় কাৰো সাহসে নাই ইয়াত আহা খালি মই এইটোৰ ছাপৰ্টাৰ নহয় যে আমাৰ জাতিটোক আৰু আমি কিমান ভাঙিম এইবাৰ আৰু এটা ভাঙিব খুজি আছে যে অসমীয়া মিডিয়াম আৰু ইংলিছ মিডিয়ামত পঢ়া বুলিও অসমীয়াটোক দুই ভাগ কৰিম সেইটো বাৰু সেইটো ঠিক আছে মই মই সেইটোৰ পক্ষপাতি নহয় কাৰণ জাতিটো বহুত সৰু হৈ গ'লোঁ আই থিংক উই আৰ জাষ্ট থাৰ্টি এইট থাৰ্টি ফাইভ পাৰ্চেণ্ট পিপুল নাও ইয়াৰ মাজতো যদি আৰু এটা দুটা গ্ৰুপ কৰি পেলাব লাগে যে ইংলিছ মিডিয়ামত পঢ়া এটা গ্ৰুপ অসমীয়া মিডিয়ামত পঢ়া এটা গ্ৰুপ সেইবিলাকৰ মই মই ব্যক্তিগতভাৱে ভাবোঁ যে মোৰ পাঁচ বছৰৰ যিটো অসমক লৈ চিন্তা সেই চিন্তাটোত এইবিলাকে স্থান নাই যাতে আমি পাঁচ বছৰ মূৰত খুব ষ্ট্ৰং জাতি এটা হ'ব পাৰোঁ কিমান বেয়া লাগিব বাইদেউ চাওকচোন যে ওচৰৰ ল'ৰাটোৱে চেণ্ট্ৰেল স্কুলত পঢ়িলে সি একালব্য স্কুলত পঢ়িলে বা নৱোদয় বিদ্যালয়ত পঢ়িলে গোৱালপাৰা সৈনিক স্কুলত পঢ়িলে সি প্ৰশ্নকাকতখন উত্তৰ কৰিব নোৱাৰিব আৰু সি নাপাব আৰু নৱোদয় বিদ্যালয়ত কোন পঢ়ে আটাইতকৈ দুখীয়া ল'ৰাখিনি পঢ়ে একানব্বৈ বিদ্যালয়ত কোন পঢ়ে আটাইতকৈ দুখীয়া ল'ৰাখিনি পঢ়ে সেইকাৰণে জাতিটোক দুভাগ তিনিভাগ কৰি থকাৰ পৰা আমি অলপ আঁতৰিব লাগে ইংলিছ মিডিয়ামৰ ক্ষেত্ৰত আপুনি যিটো কৈছে বাইদেউ আপোনাক একদম হাণ্ড্ৰেড পাৰ্চেণ্ট মই নিশ্চয়তা দিছো যে ধুবুৰী সীমান্তৰ পৰা নেক্সট ঘৰটোৰো কোনো ইয়াত সোমাব নোৱাৰে থেংক ইউ সেইটোৱে লাগে আৰু ইয়াত কাৰো সাহসো নাই আৰু ইংলিছ মিডিয়াম বা অসমীয়া মিডিয়ামৰ লগত কেতিয়াও নকওঁ কিয় কাৰণ আমাৰ সদায় ষ্টেট এখনক মস্তিষ্ক লাগে মানে যদি ভাল টেলেণ্টেড এজনে অকল অসমীয়া নজনাৰ কাৰণে চাকৰিটো নাপায় অসমীয়া এজনে সেইটো আমাৰ কাৰণে দুৰ্ভাগ্য আচলতে গতিকে মস্তিষ্কৰ ইম্পৰটেঞ্চটো সদায় থাকিব মই দ্বিতীয় এটা কথা খালী ডি জি পি দেৱ আছে কাৰণে আপোনাৰ লগত কৈছোঁ আপোনালোকে এনেকুৱা এটা পাৰে নেকি যিটো আমি এই যে এই ট্ৰাইবেল হেৰিয়াৰ কথা কৈ আছোঁ যে তাত এটা চিভিল ছচাইটি চিভিল ছচাইটিটো আমি আমাৰ মহানগৰ বা অন্যান্য চহৰবিলাকত আমি নিজে আমি কিছুমান ঠাইত আমি বনাব পাৰোঁ নেকি যেনে মহিলা সমিতিবিলাক আছে বা অন্যান্য হেৰিবিলাক আছে কাৰণ কেলে কৈছোঁ প্ৰত্যেকখন চহৰে এতিয়া মানে ক্ৰাইম হাব গোটেইবিলাক মই মোৰ ওচৰত নিজেই দেখিছোঁ যে তাত কেৱল মদৰ ব্যৱসায়েই হৈ আছে এঘৰত কিন্তু তাত কোনো কওঁতা নাই তাত কিন্তু সঁচাকৈ পুলিচৰ মানুহো গৈ খাই আহে সেয়া মই চকুৰে দেখি আছোঁ তাৰপিছত ওচৰতে এঘৰ মণিপুৰী মানুহ তেওঁলোকৰ লগত চবৰে ভাল কিন্তু অলপতে তেওঁক ধৰা পেলালে ঢেৰ সোণৰ বিস্কুট পালে কিন্তু অলপ দিনৰ পিছত আকৌ গুচি আহিলে ওলাই গুচি আহিলে কিন্তু এনেকুৱা ধৰণৰ মানুহবিলাক যে ওচৰে পাজৰে আছে এনেকুৱা ধৰণৰ যদি চিভিল ছ'চাইটিবিলাকক কিছুমান দায়িত্ব দিয়া হয় প্ৰত্যেক মানে এখন মহানগৰত থাকিলে চহৰত থাকিলে কিছুমান বিশেষ বিশেষ পুৰুষ মহিলা বা য়াং জেনেৰেশ্যন তেওঁলোকে চাব যে আমাৰ এলেকাটো এটা থাকিলে যে এই এলেকাত কেনেকুৱা ধৰণৰ সন্দেহযুক্ত মানুহ আছে তেতিয়া মই ভাবোঁ যে বহুতৰ কাৰণে আমাৰ এডমিনিষ্ট্ৰেশ্যন পুলিচৰ কাৰণে কাম বহুত কমি যাব আৰু মহিলা সমিতিত বহুত ভাল ভাল মহিলা আছে যি কাম কৰিবলৈ বিচাৰে সেইবিলাকক যদি অলপ মানে তেওঁলোকক এনকাৰেজ কৰা হয় যে অমুক চিভিল ছ'চাইটিটোৱে ইমান ভাল কাম কৰি এইখিনি এইখিনি কাম কৰিলে গতিকে আমাৰ ডি চি মহোদয় বা ডি জি পি গৈ পেলাই এটা পুৰস্কাৰ কৰিলেগৈ তেওঁলোকক তেনেকুৱা ধৰণৰ বাইদেউ আপুনি যিটো বেচিকেলি পৰামৰ্শ দিলে যে ক্ৰাইমৰ এগেইনষ্টত মহিলাখিনিক সংগঠিত যিমান মহিলা সমিতিবিলাক আছে আমি বাইদেউ চাজেশ্যনটো লৈছো উইল উইল প্ৰিপেয়াৰ চাম পলিচি অন দিছ ৰি থেংক ইউ মুখ্যমন্ত্ৰী মই ৰাকেশ শৰ্মা দীক্ষিত লাষ্ট টু থ্ৰী কুৱেশ্যন First of all, I uh, wish you and your entire Council of Ministers a happy New Year. I just want to ask you a supplementary question on a question you have answered on Aspa and uh, the peace talks. And you have stretched on the point that there has to be a middle path in terms of handling the vexed issues, life sovereignty, or if we talk about the Naga peace talks in terms of the issues like the demand of constitution and a separate flag. But what we have seen is that it it really takes a lot of time. For example, the Naga Framework Agreement was signed in 2015, and we are now in 2022. You being somebody who uh, you know, Centre being also talking to you on these vexed issues, uh, and you you have you know how there has been tussle on far between Ministry of Defence and mha in past as well. How do you on this key issues uh, think that a middle path can be arrived at? Uh, look, uh, your question has several components, so let me give one by one answer. First of all, there are there were many vax issues in north east. last two, three years, under the leadership of prime minister, we have seen that three major issues has been resolved. the bru refugee issue, karbi accord and bodu accord. now, there is a very, very positive initiative is going on on the issue of nagaland. i am not competent to answer detail about naga peace process, but definitely it gives a hope that frequently central government emissary and naga organization are meeting. there are few more vex issues in northeast. alpha is one of them. the resettlement of sakma refugees is another of them. The interstate border dispute is third, so central government has taken due cognizance of all these issues, and there are various efforts going on to resolve this issue, and I see lot of positive development during the tenure of Prime Minister Modi. We have seen something, and we are going to see many such positive things sometimes it's a time consuming but we have to have patience regarding apsa finally assam will see some rationalization of apsa during the year 2022 because army has virtually withdrawn from assam leaving only 5 to 6 district so it is a dynamic situation after four months, APSA is coming, to, coming for renewal, and at that stage, Assam government is going to, take, uh, going to take some pragmatic decisions in consultation with the Home Department. In regard to Nagaland also, central government has already constituted a committee. In next 45 days, we are going to see certain positive. Uh, development on that also so gradually gradually with the issue with which we have we have seen last 75 years the issue which we have discussed in the context of northeast border dispute alpha nscn rio bodo Karbi. i think finally this is the decades where we are going to see end of all these uh, মই ৰাকেশ শৰ্মা মই এটা কথা সুধিব বিচাৰিছো বৰ্ডাৰ ডিচপিউটৰ কাৰণে আমাৰ চিকিউৰিটি ফৰ্ছে মানে কিমান কাম কৰি আছে এইটো ডিচপিউটটো নোহোৱাৰ কাৰণে আৰু তাতে দেখা গৈছে যে যিমান চিকিউৰিটি পষ্ট আছে তাতে ডিউটিত লগা অফিচাৰে হওক বা হোমগাৰ্ডে হওক যিয়ে হওক সিহঁতে ডিউটিত ভালকৈ ডিউটিত নকৰে তাৰ পৰিণতিটো হয় মানে মানুহজন অলপ লাহে লাহেকৈ এপিনে আহি যায় আৰু সেই চাইডৰ পৰা তাতে আহি একদিন ৰাতি চুপচাপ এখন লাইটৰ ইলেক্ট্ৰিকৰ খুটাটো ফুটাই গুচি যায় আমাৰ এটাই কথা কওঁ যে আমি যিখিনি কথা কওঁ নাগালেণ্ড আৰু অৰুণাচলত আমাৰ ওপৰত এইখিনি কথা কয় যে অসমীয়া মানুহ আহি চুপচাপ এটা লাইটৰ পষ্ট পুতি থৈ যায় সেইকাৰণে একজেক্টলি অসমৰ পেপাৰত যিকেইটা নিউজ ওলায় নাগালেণ্ড বা অৰুণাচলৰ পেপাৰত একেকেইটা নিউজ ওলাই ছাপৰ্টিং ডেম মই ভাবোঁ যে ফাইনেলি অল দ্য চিফ মিনিষ্টাৰ্ছ অফ নাগালেণ্ড নাগালেণ্ড মণিপুৰ আছাম নৰ্থ ইষ্টাৰ্ণ ষ্টেট আণ্ডাৰ দ্য ষ্ট্ৰং লিডাৰশ্বিপ অব অমিত শ্বাহ হেজ কাম টু এ ডিচিশ্যন ডেট টাইম ফৰ ফাইটিং এমং ষ্টেট হেজ কাম টু এ নেন উই হেভ টু লিভ এজ এ নৰ্থ ইষ্ট আমাৰ অসমীয়া মানুহৰ গান কবিতা পদ্দত আমি উত্তৰ পূব খাচী আমাৰ ভণ্টী অৰুণাচলী আমাৰ ভণ্টী আমি এইবিলাক লিখিছোঁ কিন্তু লগত আমাৰ বৰ্ডাৰ ক্লেছো আছে সেইকাৰণে তেওঁলোকে ৰিজনেট নকৰে যে এওঁলোকে কথাবোৰ মনৰ পৰা কয় নে আচলতে মনৰ পৰা নকয় সেইকাৰণে আমি পষ্ট মিজোৰাম অল দ্য চিফ মিনিষ্টাৰ হেজ চেট ইন ভেৰিয়াছ লেভেল প্ৰাইভেট অফিচিয়েল আন অফিচিয়েল আমি নিজৰ ভিতৰতে বহি আল্টিমেটলি আমি সিদ্ধান্ত লৈছোঁ ছাৰ যে আমি এইটো ৰিজলভ কৰিম আমাৰ চিকিউৰিটি যিমান আছে চিকিউৰিটি লাগে কিয় দুখন ৰাজ্যৰ মাজত নালাগে কিন্তু তাতে যে জীয়া আছে তেওঁ ফেচিলিটিও নাপায় তাতে লাইট পানীৰ ব্যৱস্থা নাই চাওক আপুনি যিটো কথা কৈছে অসমৰ ফালৰ পৰা গোটেইকেইখন বৰ্ডাৰ হৈছে জাংগল ফৰেষ্ট ফৰেষ্টত আমি লাইট পানী দিব নোৱাৰোঁ কাৰণ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ৰেষ্ট্ৰিকচন আছে টাৱাৰ এটা লগাব নোৱাৰোঁ দমকল এটা বহাব নোৱাৰোঁ দিজ আৰ ফেক্ট সেইকাৰণে অসমে এই যুদ্ধখনত আমি ক'ৰবাত ক'ৰবাত পিছ পৰি যাব লাগে কাৰণ চেণ্ট্ৰেল গভৰ্ণমেণ্ট হেজ মেড ভেৰি ভেৰি ষ্ট্ৰং ৰুল ডেট ৰিজাৰ্ভ ফৰেষ্টত আপোনালোকে একো কৰিব নোৱাৰে সেইকাৰণে অসম আৰক্ষীৰ জোৱান যিবিলাকে বৰ্ডাৰত ডিউটি কৰি আছে আই এগ্ৰী উইথ ইউ যে তেওঁলোকে খুব কষ্টত ডিউটি কৰে মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে কিন্তু আমাৰ আইডিয়াটো হৈছে যে দুই হাজাৰ বাইশত যিমান পাৰো ডিচপিউট আমি ৰিজল্ভ কৰি দিব লাগে যাতে চিকিউৰিটি ফ'ৰ্চৰ প্ৰয়োজনে নহয় ডাঙৰীয়া মোৰ এটা নিবেদন কৈ দিছে জাষ্ট দুটা কুৱেশ্যনে আছে প্ৰবীনৰ লাষ্ট এইটো মোৰ তিনিখন আছে তিনিখনে সুধিমনে নাই শুনি ল'ল আপুনি পিচ আৰু জি ডি পি কথা কৈছিলে পিচ কথাটো হ'ল আমাৰ কাৰ্বি আংলঙত মই বিশেষকৈ কাৰ্বি আংলঙৰ পৰা তাৰমানে বিশেষকৈ ৰিচেণ্টলি এটা ইলেকশ্যন চলিছে এইটো আপোনাৰ নলেজত আছেই ডিচেম্বৰ বিছ আৰু চৌবিছ তেতিয়া সেইটো লৈ তাৰমানে এটা আহি গৈছে এটা আমচুৰ পৰা চেলেঞ্জ আহি গৈছে আৰু মই ক'ব বিচাৰিছে আগৰখিনি যদি চালেও যিমানছ যিমান হয় তাৰ পৰাই হয় অকণমান কিবা হ'লে সেই কমুডেল কালাৰটো লৈ যায় তাৰপাছত বিশেষকৈ ইলেকশ্যন আগে আগে তেনেকৈ হয় গতিকে এতিয়াও এম এ চি ইলেকশ্যন আহি আছে গতিকে আপোনাৰ যিহেতুকে কাউঞ্চল হাতত নাই ল' এণ্ড অৰ্ডাৰ

লাহৰি যানত আমাৰ যিটো দায়িত্ব আছিল একছে বাৰ তেৰ ঘৰ আমাৰ দায়িত্ব শেষ হৈ গ'ল যোৱাকালি বাৰ তেৰ ঘৰৰ লগতো মই কথা পাতিছোঁ তেওঁলোককো অহা কালি পৰহি উঠি আহিব আৰু উই আৰ ভেৰি প্ৰফেচনেল অন আক তাৰমানে আগৰ কেইটা বিটাৰ এক্সপিৰিয়েঞ্চ তাৰমানে কোনো নহয় আৰু এটা হ'ল ইনচাৰজেঞ্চি কথা আপুনি যি কথা কৈছে হয় তাত চিভিল চচাইটিজ কোনো নিবিচাৰে আৰু তেনেকৈ নতুনকৈ নাইও কিন্তু ষ্ট্ৰী ইনষ্ট ক'ত বা যে আগত যিটো হ'ল এই হেবিট থকা ক'ৰবাত ক'ৰবাত ডিমাণ্ড চলি আছে বেলেগ কথা কিন্তু এতিয়া সেই ইকনমি ইহঁতৰ যি এতিয়া ৰিহেবিলিটেশ্যন আগত কোনোবা এজনে সুধিলে তে ৰুৰেল ইকনমি আপুনি অলপ আগত সেইটো এমপ্লয়মেণ্ট কথা সুধিছে এতিয়া গাঁৱৰ ৰুৰেলত আৰু এই এই ৰিহেবিলিটেশ্যন এইটো ইকনমি বিশেষকৈ তাতো তেনেকুৱা জাগাও ৰিম'ট এৰিয়া তাত ৰুৰেল ইকনমি কেনেকৈ ডেভেলপ কৰাবলৈ প্লেন আছে কাৰ্বি যিসকলে একৰ্ড কৰিলে তেওঁলোকৰ কেডাৰৰ লিষ্ট আমি ইতিমধ্যে লৈছোঁ আৰু তেওঁলোকক আমি খুব ভালকৈ ৰিহেবিলেট কৰিম হয় আৰু টেক ইট এজ মাই এছুৰেঞ্চ যে আমি কোনো ল'ৰাক কষ্টত থাকিব নিদিওঁ আচ্ছা আৰু এটা কথা হ'ল লাষ্ট কুৱেশ্যন এতিয়া লোকেল লেংগুৱেজ কথা যিটোৱে অলপ আগতে আছামিজ মিডিয়াম ইংলিছ মিডিয়াম কথা কৈ আছে তাত লোকেল মানে ৰিজেন ৰিজনেল কথা আমাৰ তাত ধৰক কিছুমান লোকেল লেংগুৱেজৰ মিডিয়াম আছে লোকেল লেংগুৱেজৰ টিচাৰ আছে এতিয়া কাউন্সিলৰ পৰাই কৰি আছে তাত কাউঞ্চিলৰটো বিশেষকৈ ইমান এতিয়া নোৱাৰাৰ নিচিনা হ'ল ষ্টেট গভৰ্ণমেণ্টৰ ফালৰ পৰা আপোনালোকে সেইটো কি চিন্তা কৰিছে এই লোকেল লেংগুৱেজৰ কাৰণে কাৰ্বি লেংগুৱেজৰ মিডিয়াম স্কুলবিলাকক আগবঢ়াবৰ কাৰণে এম অ' এম অ' এছ আৰু এম অ' ইত কিছু দফা আছে আৰু কাউঞ্চিলৰ লগত আমি কথা পাতি এইখিনি ইমপ্লিমেণ্ট কৰিম আৰু কাৰ্বি লেংগুৱেজক ষ্টেটাছ দিয়াৰ ওপৰতো কথা চলি আছে বাইছ তেইছত আমাৰ কাৰ্বি সাহিত্য সভাৰ অধিৱেশনো আছে ময়ো তাতে যাম কেইটামান আলোচনা কৰিবলগীয়া আছে আৰু কাৰ্বি মিডিয়ামটোক আমি যিমান পাৰোঁ আগুৱাই দিম থেংক ইউ প্ৰবীণ Last uh, since you started off with uh, electoral policy, politics statement uh, regarding BJP, I am taking this liberty to expanding uh, this uh, my question across the northeast. Since the cycle of five-year term has started again uh, uh, with Assam uh, last year, and we have Manipur coming uh, early this this year, so uh, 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 wh what? picture do you want to give us uh, will it be a repeat of last five year cycle or you uh, want to you see a different an upgraded version of uh, bjp in all the northeastern states uh, my own assessment is that uh, after five success, successful years all the governments will be repeated in northeast arunachal this is our second government assam we have our second government Manipur, we are going to form a government on our own this time. And last time, we, it was a big coalition, but this time, I am confident there will be a proper BJP government. In Nagaland, Mizoram, Meghalaya, also, we are seeing, we'll see a stronger NDA and stronger BJP. ত্ৰিপুৰা অলছো উই আৰ গয়িং টু ৰিপিট চ' ফাইনেলি আৱাৰ হোল্ড চাবমিশ্যন ইজ ডেট উইনিং নৰ্থ ইষ্ট ৱাজ নট এ ওৱান অফ দ'জ অ'কেজন দ্য বি জে পি হেজ কাম টু ষ্টে' ইন নৰ্থ ইষ্ট ডেট উইল বি প্ৰুভ আফটাৰ দিছ বেটচেছ অফ ইলেকশ্যন ছাৰ মই এচিভমেণ্ট এটা এড কৰি দিছোঁ ভাল আপোনাৰ ইমান ধুনীয়া তালিকাখনত আমাৰ ভাৰতবৰ্ষৰ ক্ৰীড়াৰ সৰ্বোচ্চ সন্মান মেজৰ ধ্যানচান খেলৰত্ন বঁটা লাভ কৰিছে দুহেজাৰ একৈছ চনত লাভলীনা লাভলীনাৰ মই কৈছোঁ যে লাভলীনাই আমাৰ জাতিটোৰ কাৰণেই এটা নতুন সঞ্জীৱনী কঢ়িয়াই আনিলে তাত আৰু গোটেই তেখেতৰ অল এচিভমেণ্টছ আৰ ইনক্লুডেড ঠিক আছে মই এটা অকণমান নিবেদন এটা জনাব বিচাৰিছোঁ হয় মোৰ নিবেদন এইটোৱে আপোনালোকৰ ভেকচিনৰ ক্ষেত্ৰত গায়ক যিটো অভূতপূৰ্ব সফলতা লাভ কৰিছে তাত আমি দেখিবলৈ পাইছোঁ কিছু নাৰ্ছ শিক্ষয়িত্ৰী তেওঁলোকে মৰ্মস্পৰ্শীভাৱে আৰু শিক্ষয়িত্ৰীৰ ৰূপত তেওঁলোক ভূমিকা লৈছে বহুত নাৰ্ছক আমি দেখিছোঁ গাঁৱে গাঁৱে চুকে চুকে মোৰ নিবেদন সেইসকলক অকণমান সন্মুখলৈ আনি অকণমান তেওঁলোকক এটা সন্মান দিয়াৰ প্ৰয়োজন এইবাৰ আপোনালোকে দেখিছে যে অসম গৌৰৱ বঁটাও আমি এগৰাকী নাৰ্ছক দিছোঁ যোনে এক লাখ ভেকচিনেশ্যন কৰিছে নাৰ্ছ আৰু আশা ৱৰ্কাৰখিনিয়ে অদ্ভুত কাম কৰিছে ডিউৰিং দ্য পেণ্ডেমিক আৰু তেওঁলোকক প্ৰত্যেকগৰাকীকে চৰকাৰে উপযুক্ত সন্মান দিব আমাৰ ছেকেণ্ড ড'জ অফ ভেকচিনেশ্যনটো শেষ হোৱাৰ কাৰণে আমি লাগি আছোঁ আৰু আনাডাৰ ফৰ্টি লেক্স তাৰপিছত অসমৰ এ এন এম বাইদেউসকলক আৰু আশা বাইদেউসকলক চৰকাৰ আৰু জাতিয়ে দুয়োটাই উপযুক্ত সন্মান দিব বহুত ফাইনেন্সিয়েল এণ্ড ছ'চিয়েল যেনেকৈ ভেকচিনৰ ক্ষেত্ৰত আমি গাঁৱে গাঁৱে পঠিয়াবলৈ আপোনালোকে সক্ষম হৈছে সফল হৈছে ঠিক তেনেকৈ আঁচনিসমূহ সফলভাৱে ৰূপায়ণ হৈছে নে নাই গাঁৱে গাঁৱে এটা ব্যৱস্থা কৰিব পাৰিনে নোৱাৰে তাৰো প্লেনিং আছে আপোনালোকে এইবাৰ বাজেটত দেখা পাব যে কলেজৰ ষ্টুডেণ্টখিনিক এইবাৰ আমি কামত লগাব খুজিছোঁ যে হিতাধিকাৰীৰ চিলেকশ্যনবোৰ ঠিক হৈছে নে নাই কাৰণ কলেজৰ ষ্টুডেণ্টৰ মনত এটা কোমলতা থাকে আৰু তেওঁলোক চিনচিয়াৰ এইবাৰ আমি হিতাধিকাৰী চিলেকশ্যনৰ কামটোত পলিটিচিয়ানতকৈও কলেজৰ ষ্টুডেণ্টখিনিক লগাব খুজিছোঁ যাতে তেওঁলোকৰ এটা এক্সপজাৰো হয় ট্ৰেইনিঙো হয় আপোনালোকে বাইদেৱে যেতিয়া এপ্ৰিলত বা ফেব্ৰুৱাৰীত বাজেট দিব এই দিশবিলাক আপোনালোকে দেখা পাব ধন্যবাদ সকলোকে নৱবৰ্ষৰ আকৌ এবাৰ শুভেচ্ছা জনালোঁ দুপৰীয়াৰ আহাৰ